नमस्कार महासंग्राम महासंग्राम आपनालोक सकलोके स्वागतम जनाइछो आरो आजि जेतु स्पष्ट हबो सरकार कार हबो भोट गणना आरम्भ हबो 7 बजार लगे लगे किन्तु आमी ए मुहूर्त जनाओ जे आजि अहोमर लगते पश्चिम बंग केरला तमिलनाडु आरो पुडुचेरी थबो भोट गणना पुवा 7 बजार पर अनुष्ठित हबो भोट गणना एबार मात्र 7 खन टेबुलत हबो भोट गणना अहोमत 126 टा समष्टि 946 गराकी पार्टी आजि भाग्य निर्णय हबो करोना संहारर बाबे पूर्वतकै ड्राफ्ट करा हैछे भोट गणना टेबुल भोट गणना केन्द्र सामाजिक व्यवधान बजाय रखार बाबे एबार ड्राफ्ट करा हैछे भोट गणना टेबुल आरो एइ कथा इतिमध्ये राज्यिक निर्वाचन आयोगे जानिबले दिछे 2016 सनर निर्वाचनत कय एबार राज्यखनत 34.71% भोट ग्रहण केन्द्र बृद्धि करा हैछे आरो सेइ बाबे एबार पूर्वतकै अधिक संख्यक ईभीएमर भोट गणना करिबलगिया हबो एके कारणते एबार भोट गणना राउंडर संख्याओ बृद्धि पाबो निर्वाचन आयोगे जनवा मते बृहत् संख्यक पोस्टल बेलट अहार बाबेओ भोट गणनार राउंड बृद्धि पाबो अवश्य एबार भोट गणना कक्ष बृद्धि करा हैछे बुली आयोगर तरफर पर जनवा हैछे ठीक तेने धरणे प्रतिटो समष्टित न्यूनतम 10 राउंडर पर उद्धतक 33 राउंडले भोट गणना हबो पारे एटो निर्भर करब समष्टित थका भोट केन्द्र आरो भोट गणनार टेबुलर उपरत আমি পুনৰ কৈছো এইবেলি যেহেতু কোভিড প্ৰটোকল মানি ভোট গণনা আৰম্ভ হ'ব আৰু তাৰ বাবে ভোট গণনা কেন্দ্ৰ বৃদ্ধি কৰা হৈছে আৰু সমান্তৰালভাৱে আমি জনাই গৈছো যে পাঁচখন ৰাজ্যত আজি অসমসহ পাঁচখন ৰাজ্যত ভোট গণনা হ'ব পশ্চিমবংগ কেৰেলাটো ভোট গণনা হ'ব তামিলনাডু পুডুচেৰীটো ভোট গণনা হ'ব আমি জনাই যাম আৰু কালি আমি দিনটো আমি এই কথাই দেখুৱাই গৈছিলোঁ যে ভোট গণনা কেন্দ্ৰসমূহ কেনেধৰণে সাজু কৰি তোলা হৈছে কাৰণ কোভিড প্ৰটোকল মানিব লাগিব निर्वाचन आयोग तरफों पर निषेधाज्ञा जीतु किस निर्देशना जारी कर गति के क्षेत्र राइज समागम हम नारोपरी जनसमगम क्षेत्र विभिन्न धरण व्यवस्था ग्रहण कर प्रशासन सस्तम सजुए तार उपरी जिस प्रार्थी कोविड टेस्ट लगे जिस विषया कोविड टेस्ट लगे सांबा कोविड टेस्ट लगे गति के एक प्रकार कब पारे सको सजु আনহাতে আমি দেখুৱাই যাম যে কোনটো কেন্দ্ৰত কেনেধৰণে ভোট গণনা কৰি থকা হৈছে আৰু ন্যূনতম সংখ্যক লোক তাত থাকিব যিহেতু পূৰ্বৰ দৰে কোনো ৰেলী নাথাকিব পূৰ্বৰ দৰে কোনো ধৰণৰ উৎসৱমুখৰ পৰিৱেশ নাথাকিব পূৰ্বতে যেনেকৈ যি সময়ছোৱাতে কাউণ্ট আৰম্ভ হয় বা গণনা আৰম্ভ হয় যিগৰাকী প্ৰাৰ্থীৰ বৃদ্ধি হৈ গৈ থাকে সেই সময়ছোৱাতে ফটকা ফুটোৱা হয় মিঠাই বিতৰণ কৰা হয় এইবেলি নহ'ব এইবেলি সম্পূৰ্ণ নিমাওমা পৰিৱেশৰ মাজত ভোট গণনা হ'ব হয়তো বা প্ৰথমবাৰ ৰাইজে দেখিবলৈ পাব যে সম্পূৰ্ণ এক নিমাওমা পরিবেশন মাজত এইবেলি ভোট গণনা করা হব আর যেসমূহ কেন্দ্র আছে তার যেসমূহ টেবুল চকী আছে তার ক্ষেত্রতো বিভিন্ন ধরনের নির্দেশনা আছে দূরে দূরে সেই টেবুল সমূহ কালি দিনটো আমি দেখিছিলোঁ যে আয়োজন করা হয়েছে চকী তিনিখনকৈ মাথো রখা হয়েছে গতি সেই যি ব্যবধান সেই ব্যবধান মানি চলি তাত তেনে ধরনের আয়োজন করা হয়েছে আর কেন্দ্র যেহেতু আমি পুনৰ কৈছো যে কেন্দ্র বৃদ্ধি করা হয়েছে 946 গৰাকী প্ৰাৰ্থীৰ ভাগ্য আজি নিৰ্ণয় হ'ব আৰু এইখিনিতে যদি আমি পুনৰ এবাৰ এক্সিট পলৰ কথালৈ আহোঁ তেতিয়াহ'লে বিভিন্ন সংস্থাৰ তৰফৰ পৰা যি এক্সিট পল হৈছিল তাত দেখিবলৈ পোৱা গৈছিল চৰকাৰ বিজেপি হ'ব বুলি ইতিমধ্যে এক্সিট পলত প্ৰকাশ পাইছে কিন্তু এক্সিট পলেই গতিকে এক্সিট পল কিমান শুদ্ধ হ'ব পাৰে তাকে লৈ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আহিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে এক্সিট পলেই হয় কিন্তু আমি অপেক্ষা কৰিম 2 তাৰিখলৈ অৰ্থাৎ আজিৰ দিনটোলৈ ঠিক তেনেধৰণে কংগ্ৰেছৰ তৰফৰ পৰা ৰিপুণ বৰাই জনাইছিল যে এক্সিট পল তেওঁলোকে বিশ্বাস নকৰে বহুকেইটা উদাহৰণ তেওঁলোকে দাঙি ধৰিছিলে যে ক'ত কেনেকৈ এক্সিট পলত পোৱা অনুসৰি ভুল হৈছিল গতিকে তেওঁলোকৰ হাতত তেনেধৰণৰ তথ্যও আছে গতিকে সেয়াও তেওঁলোকে সদৰি কৰিছিল সংবাদ মাধ্যমৰ আগত অত্যাধিক আত্মবিশ্বাসী কংগ্ৰেছ কাৰণ তেওঁলোকে চৰকাৰ গঠন কৰিব বা চৰকাৰ গঠন কৰিলে কোভিডৰ সৈতে কেনেকৈ মোকাবিলা কৰিব কোভিডক কেনেকৈ প্ৰত্যাহ্বানমূলক কোভিড হ'ব পাৰে ৰাজ্যত কেনেকুৱা ধৰণে সজাগতা বৃদ্ধিৰ সমান্তৰালভাৱে কেনেধৰণে চিকিৎসা ব্যৱস্থাৰ ক্ষেত্ৰতো আৰু উন্নত ব্যৱস্থা কৰিব পাৰে তাৰ বাবে তেওঁলোকে ইতিমধ্যে এক বৈঠক অনুষ্ঠিত কৰিছিল হোটেল গেটৱেত য'ত তেওঁলোকে ইমানেই আত্মবিশ্বাসী যে তেওঁলোকে চৰকাৰ গঠন কৰিলে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব তাকে লৈ ইতিমধ্যে পৰ্যালোচনা বৈঠক তেওঁলোকে কৰি পেলাইছে যি কি নহওক সজাগতাৰ বাবে দুখন বাহনো তেওঁলোকে ইতিমধ্যে মুকলি কৰিছে সেয়া হৈছে কংগ্ৰেছৰ কথা আনহাতে বিজেপিৰ কথা আমি ইতিমধ্যে কৈছোৱে যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কৈছে এক্সিট পল আমি 2 তাৰিখলৈ অপেক্ষা কৰিব লাগিব আৰু আনহাতে আমি দেখিবলৈ পাইছিলোঁ যে ৰঞ্জিত দাসৰ এটা সংবাদমেলত তেওঁ কৈছিল যে যি এক্সিট পল আছে সেয়া আমি নকওঁ এক্সিট পল সত্য হ'বও পাৰে নহ'বও পাৰে কিন্তু আমাৰ যিটো সমীক্ষা সেই অনুসৰি চৰকাৰ বিজেপিৰে হ'ব যিয়ে নহওক প্ৰতিটো দলে আত্মবিশ্বাসী প্ৰতিটো দলৰ প্ৰাৰ্থীসকল আত্মবিশ্বাসী কিন্তু আমি অপেক্ষা কৰিব লাগিব আৰু আজিৰ দিনটো
হয়তো ভোট গণনাত কিছু পলম হ'ব পাৰে কাৰণ আমি ইতিমধ্যে কৈছো যে কিছু যেহেতু কেন্দ্ৰ বৃদ্ধি কৰা হৈছে কিন্তু মানুহৰ সংখ্যা কমি গৈছে 7 বজাৰ পৰা গণনা আৰম্ভ হ'ব 7খন টেবুলতহে মাত্ৰ গণনা আৰম্ভ হ'ব অসমত 126 টা সমষ্টিত 946 গৰাকী পাৰ্টিৰ ভাগ্য নিৰ্ণয় হ'ব আৰু বিশেষকৈ কৰোনাৰ বাবে কেনে ধৰণে প্ৰটোকল বৰ্তা ৰাখি ভোট গণনা আৰম্ভ হ'ব সেয়াও আমি ইতিমধ্যে কৈছো নিৰ্বাচন আয়োগে কিছু নিষেধাজ্ঞা জাৰি কৰিছে কিছু নিৰ্দেশনা জাৰি কৰিছে আৰক্ষী প্ৰশাসন সষ্টম তাৰোপৰি কোভিড টেষ্ট কৰিব লাগিব আৰু ৰাজ্যখনত 34.71 শতাংশ ভোট গ্ৰহণ কেন্দ্ৰ বৃদ্ধি কৰা হৈছিল আৰু সেইবাবে পূৰ্বতকৈ অধিক সংখ্যক ইভিএমৰ ভোট গণনা কৰিবলগীয়া হ'ব বৃদ্ধি এইকাৰণে কৰা হৈছিল কাৰণ যিহেতু খুব কম ব্যৱস্থা কৰা হৈছিল একো একোটা ভোট গণনা কেন্দ্ৰত বিশেষকৈ চকী টেবুলৰ ক্ষেত্ৰত কিছু কম ব্যৱস্থা কৰা হৈছে কোভিড প্ৰটোকল মানি চলি গতিকে গণনাৰ ৰাউণ্ডৰ সংখ্যাও বৃদ্ধি পাব পলম হ'ব যথেষ্ট পলম হ'লেও কিন্তু বিয়লি ভাগলৈ যি ধৰণে আমি কৈ যাম বিয়লি ভাগলৈ হয়তো বা এখন ছবিও স্পষ্ট হোৱাৰ সম্ভাৱনা আছে নির্বাচন আয়োগে জানা মতে বৃহৎ সংখ্যক পোস্টেল বেলট অহার বাবেও ভোট গণনার রাউন্ড বৃদ্ধি পাব অবশ্যই এবার ভোট গণনা কক্ষ বৃদ্ধি করা হয়েছে ইতিমধ্যে আমি কইছো সেই কথা আর সেয়ে ভোট গণনা সমাপ্ত হবলৈ পূর্বতকৈ অধিক সময় প্রয়োজন হবে অর্থাৎ আজির দিনটো সম্পূর্ণ দিনটাই লাগিব হয়তো বিয়লির ভাগলে হয়তো নিশাও হয়ে যাব পাৰে প্রতিটো সমষ্টির ন্যূনতম 10 রাউন্ডের পৰা ঊর্ধ্বতম 33 রাউন্ডলে ভোট গণনা হব পাৰে কিন্তু নির্ভর করব সমষ্টিটোত থকা ভোট কেন্দ্র আর ভোট গণনা টেবুলের উপর আমি দেখুৱাই যাম আমাৰ সাংবাদিকসকল বিভিন্ন প্ৰান্তত আছে আমি কিছু সময়ৰ পাছতে তেওঁলোকৰ সৈতে সংযুক্ত হ'ম ইতিমধ্যে সকলো সাজু হৈছে কেৱল সাংবাদিকসকল বুলিয়ে নহয় সাজু হৈছে যিসকল প্ৰাৰ্থী পোৱাৰ ভাগতে আমি দেখুৱাই যাম পৰৱৰ্তী সময়ত কেনেকৈ পূজা অৰ্চনা কৰি মেলি ওলাই আহিব সেয়াও আমি দেখুৱাম ঠিক তেনেধৰণে অধিক আত্মবিশ্বাসী যিসকল প্ৰাৰ্থী আছে তেওঁলোকেও দেখিবলৈ পোৱা যাব যে কেনেকৈ সাজু হৈছে কিন্তু এইখিনিতে পুনৰ উল্লেখ কৰিছো যিসকল সমৰ্থক তেওঁলোকক পূৰ্বতে এই কথা কোৱা হৈছে বা নিৰ্বাচন আয়োগৰ তৰফৰ পৰা ইতিমধ্যে জাননী জাৰি কৰা হৈছে যে কোনো ধৰণৰ হুলস্থুলীয়া পৰিৱেশ কোনো ধৰণৰ উৎসৱমুখৰ পৰিৱেশ কোনো ধৰণৰ চেলিব্ৰেশ্যন নহ'ব সকলো ঘৰে ঘৰে থাকি সম্পূৰ্ণ কোভিড প্ৰটকলৰ মাজেৰে তেওঁলোকে আনন্দ উপভোগ কৰিব লাগিব বা তেওঁলোকৰ যি সমৰ্থন সেই সমৰ্থন তেওঁলোকে দিব পাৰিব কিন্তু বাটলে আহি পথলে আহি ফটকা ফুটাই মিঠাই বিতৰণ কৰি কোনো ধৰণৰ চেলিব্ৰেশ্যন এইবুলি নহ'ব অৰ্থাৎ প্ৰথমবাৰৰ বাবে এইবুলি দেখিবলৈ পোৱা যাব এটা নিমাওমাও পৰিৱেশ পূৰ্বৰ সেই দীপাৱলী আগতীয়া দীপাৱলী বা আগতীয়া বিহু আমি এইবুলি দেখিবলৈ নাপাম এইবেলি ঘৰে ঘৰে থাকি বা সমৰ্থকসকলে কম সমৰ্থকক লগত লৈ হয়তো আহিব পাৰিব প্ৰাৰ্থীসকলে কোভিড টেষ্ট কৰিব লাগিব আৰু ভোট গণনা কেন্দ্ৰসমূহত থকা যিসকল বিষয়া তেওঁলোকে ইতিমধ্যে কোভিড টেষ্ট কৰিছে সাংবাদিকসকলে কোভিড টেষ্ট কৰিছে ভেকচিনো লৈছে গতিকে সম্পূৰ্ণৰূপে সাজু হোৱা দেখিবলৈ পোৱা গৈছে আমি ইতিমধ্যে কৈ গৈছো আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাম গুৱাহাটীত আমাৰ সাংবাদিক বলেন থাকিব ঠিক তেনেধৰণে নীলোৎপল আমাৰ সৈতে সাজু হৈ থাকিব আমাৰ সৈতে থাকিব জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা বিপুল বৰ্মন আমাৰ সৈতে থাকিব আৰু প্ৰতি মুহূৰ্তৰ খবৰ আমি কেৱল মাথো নিউজ 18ত দি যাম আমি পুনৰ কৈছো যে 946 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আজি আৰু আমি পৰৱৰ্তী সময়ত ভাস্কৰো আমাৰ সৈতে থাকিব সংযুক্ত হয় সকলো সাজু হৈছে ইতিমধ্যে আৰু আমি ইতিমধ্যে আপোনালোকক জনাই গৈছো যে সম্পূৰ্ণৰূপে কোভিড প্ৰটকল মানি আজি ইতিমধ্যে ভোট গণনা কেন্দ্ৰসমূহ সাজু হৈছে কালিৰ দিনটোত আমি বিভিন্ন ভোট গণনা কেন্দ্ৰৰ পৰা পোনপটীয়াকৈ দেখুৱাইছিলোঁ যে কেনেধৰণে সাজু হৈছে ভোট গণনা কেন্দ্ৰসমূহ আৰু তাত দেখিবলৈ পোৱা গৈছিল কালিৰ দিনটোত ড্ৰাই ৰাণৰ ব্যৱস্থা কৰা হৈছিল আৰু ড্ৰাই ৰাণৰ ব্যৱস্থা কৰাৰ লগে লগে তেওঁলোকৰ মাজত যদি কোনো লোক অসুস্থ হৈ আছে তেওঁলোকক আহিবলৈ বাধা প্ৰদান কৰা হৈছে আজি 5খন ৰাজ্যত ভোট গণনা হ'ব আৰু পুনৰবাৰ আমি ক'ব বিচাৰিছোঁ পশ্চিমবংগত হ'ব তামিলনাডুত হ'ব পুডুচেৰীত হ'ব অসমত হ'ব গতিকে ইতিমধ্যে অসমৰ কথালৈ যদি আমি আহোঁ আমি প্ৰত্যেকখন ঠাইৰে আমি দেখুৱাই যাম তাৰ ভিতৰত অসমৰ কথা আমি পুনৰ কওঁ যে অতি কটকটীয়াকৈ সম্পূৰ্ণৰূপে কোভিড প্ৰটকলৰ মাজেৰে আজি ভোট গণনা হ'ব তাৰ বাবে ইতিমধ্যে কেন্দ্ৰসমূহ সাজু কৰি তোলা হৈছে আজি কি নহওক আজি হয়তো বৰ ভাগৰে পৰা প্ৰত্যেকগৰাকী প্ৰাৰ্থীৰ মন উগুল থুগুল লাগিছে প্ৰতিটো ৰাজনৈতিক দলৰ মন উগুল থুগুল লাগিছে কাৰণ চৰকাৰ কাৰ হ'ব সেয়া আজি নিৰ্ণয় হ'ব দেখিবলৈ পোৱা যাব যে চৰকাৰ কাৰ হ'ব কোনে দখল কৰিব মচনত কোনে দখল কৰিব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব আমি পুনৰ কৈছোঁ যে এক্সিট পলৰ সমীক্ষা অনুসৰি চৰকাৰ বিজেপিৰ হ'ব কিন্তু তথাপিতো যিহেতু এক্সিট পল ক'ৰবাত নহয় ক'ৰবাত হয়তো এক্সিট পলৰ ঠিক তেনেধৰণৰ স্পষ্ট নহ'বও পাৰে কিন্তু তথাপিতো দেখিবলৈ পোৱা যায় যে প্ৰায় সত্য হয় এক্সিট পলৰ সমীক্ষা কিন্তু তাৰ মাজতো কেতিয়াবা ভুল হয় আৰু সেই কথা ইতিমধ্যে কংগ্ৰেছৰ তৰফৰ পৰা কোৱা হৈছে কংগ্ৰেছ আত্মবিশ্বাসী তেওঁলোকে ইতিমধ্যে আমি পুনৰ কওঁ তেওঁলোকে বহুকেইখন পৰ্যালোচনা বৈঠক পাতিছে তাত আমি দেখিবলৈ পাইছিলোঁ যেতিয়া দিচাং ৰিজৰ্টত তেওঁলোক আছিল তেওঁলোকে কৈছিলে তাত তেওঁলোকে
बैठक बैठक पाती है बैठक समूह सफल गति के बैठक किहर ऊपर बैठक आये जानवे बैठक अनुषित कर एआईडीएफर बैठक सघन अनुषित हो मित्रजोट जी महाजोट बंधन गति के प्रत्येक दल ठीक तैने बैठक ऊपर बैठक अनुषित कर प्लेन करेस तरफ पर इतिम्य क्या सरकार जीतु गठन कर गति के राज्य जी समस्या आज के समाधान करेषको कोडक प्रत्यानमूलक ग्रहण कर तारबादे पर्यालोचना बैठक अनुषित कर अत्यधिक आत्मविश्वास कांग्रेस आन हाथ देखने पा गई बीजेपी आत्मविश्वास गति के सकते सकुए आज निश्चित भावे पार भगरे आज दिन तो अति गुरुत्वपूर्ण उल्लेखनीय हम सरकार कार हम इतिम्य आम जब चाँव तैयार प्राय आम एट कथा अनुमान कर लो विगत समय विगत निर्वाचन पूर्वे ठीक चार माह मान कांग्रेसे जथेष सक्रिय काम कर देखने पा गई और तार प्रति लक्ष्य राखी विश्लेषक मत प्रकाश कर कांग्रेसे जी धरण जी ट्रेक से गति के नेक टू नेक फाइट हम पे मूल जुजर कथाले जो आँ ठीक तैने कह जाए विश्लेषक अनुजाई जो कांग्रेसक आम जैसे भाई तेने नब पे बीजेपी जी क्लीन स्वीप हम प्रथम अवस्था क्या कि जुजन जो मजबूत हम सैया अनुमान परवर्त समय देखने पा गई ताके लथेष आत्मविश्वास बृद्धि पासी कांग्रेस राइज मजल गई जी कि नया आज प्रतिपन्न हम राइजे आसलते कक विश्वास लगे राइज मजल गई राइजर सहित नाचिशिल बागिशिल भात खासी गति के प्रत्येक कमें कि राइजे कक विश्वास लब सैया निश्चित भावे लक्षणीय हम आज दिन सैया प्रमाणित हम राइजे आसलते कक विश्वास लगे यह मुहूर्त आम संयुक्त ज्येष्ठ सांबादिक विपुल बर्मन सहित विपुल बर्मन आपनार ऊर प्रथम कथ इतिम्य सको सजुनी सजु ठीक तैने भोट गणना केन्द्र समूह सजुनारपडेट विचार विपुल भोट गणना आरम्भ हम और मैं दूटा कार्यालय गणपरिषद मैं गणपरिषद दल आमबारी मुख्य कार्यालय सम्मुख मैं आसो और गणपरिषद दले यार बराक उपत्य दुशन आसन एन दक्षिण करीमगंज जी आजीज खाने कन्टेस्ट कर अलगापुर गणपरिषद दले प्रार्थित दी विधायक आसे गए बराक उपत्य दुशन आसन कन्टेस्ट कर उपरी आन पचिश आसन ब्रह्मपुत्र उपत्य कन्टेस्ट कर तार भरते जो नाम लो पारे बोकाखाट समष्टिर सभापति अतुल बरा कलियापुर कार्यकारी सभापति केशव विपुल किसुटा समस्या पुनः एबार संयुक्त हम आम पुनः अपना संयुक्त हम कि यह मुहूर्त आम विपुल आसार राजू आसार गति के प्रति मुहूर्त खबर आम जाना जा बलेन आस भास्कर आसार गति के संयुक्त हम पुनः कैसो जेने आज दिन सको सजु और पुनः आम आन एट कथा जीतु कोविड प्रोटोकल मानि सको सजु हम लगे गति के कहूरण जाते निजर जिस प्रार्थी आसे अपना जी जिस समर्थक आसे जाते आज दिन किसु धर्य सहकारे लय जी आनंद स्फूर्ति मन मन सिया ठीक तैने जनसमगम बृद्धि जाते नक तार प्रति लक्ष्य राखी इतिम्य जीत निर्देशना जारी कर सकते सचार पुनः कैसो भोट गणना जी आरम्भ हम आज भोट गणना कि आज विलि भाग में अंत नपर मजनिशाओ हमगे पे कल पुआ हमगे पे कारण क्यों हमगे पे इतिम्य आम कैसा कम संख्यक जीतु तक टेबुल चकर पर आदि केन्द्र समूह बृद्धि विभिन्न धरण जीखिया व्यवस्था आसने जावतियों व्यवस्थाखि कोड प्रटकल मानि हर किसु पलम हम पे पुनः आम कैसो सतन टेबुलत भोट गणना हम सी कथ विस्तृत इतिम्य कैसो कारण करणार टेबुल संख्या ह्रास भोट गणनार राउंडर संख्या बृद्धि पाब बृद्धि हम कारण जीतु केन्द्र बृद्धि पासे चकी मेजर आम जैसे कह गो जी जावतियों व्यवस्था सिया कम से प्रथम पोस्टल बेलटर भोट गणना हम प्रथम पोस्टल बेलटर भोट गणना हम और पश्चिम बंग केरला तमिलनाडु हम सी इतिम्य गणनार राउंडर संख्या बृद्धि पा मजनिशा नो पुवती निशाओ हो जा पे
আৰু ইতিমধ্যে আমি জনায়ে গৈছো কোভিড প্ৰটোকল মানি সকলো সাজু পুনৰ আহো সেই বিষয়লে যেতিয়া দেখিবলে পোৱা গৈছিল যে কংগ্ৰেছ যথেষ্ট সক্ৰিয় হৈ পৰিছিল ৰাইজৰ মাজলৈ গৈছিল বাঘা বাঘা যে সকল তেওঁলোকৰ ষ্টাৰ কেম্পেইনাৰ তেওঁলোক আহিছিল গতিকে ৰাইজৰ মাজলৈ বা ৰাইজৰ বিশ্বাস পাবৰ বাবে চেষ্টা কৰিছিল কিন্তু সেয়া আজি দিনটো প্ৰতিপন্ন হ'ব যে ৰাইজে আচলতে কিমান বিশ্বাসত ললে কংগ্ৰেছক কিন্তু তথাপিতো ক'ব পাৰি যে কংগ্ৰেছে যি ধৰণে ভবা হৈছিল বা এটা দুৰ্বল অৱস্থালৈ তেওঁলোক গতি কৰিছিল তাৰ পৰা কিন্তু তেওঁলোক যথেষ্ট শক্তিশালী এটা স্থানলৈ তেওঁলোক আহিছিল আৰু সেইবাবে হয়তো এই যে যুদ্ধ নেক টু নেক ফাইট হ'ব বুলি কোৱা হৈছে অৰ্থাৎ বিৰোধী ইমান দুৰ্বল নহয় বিৰোধী শক্তিশালী কিন্তু এই মুহূৰ্তত কোন শাসনলৈ আহিব কোন বিৰোধী হৈ থাকিব সেয়া আজিৰ দিনটোত প্ৰতিপন্ন হ'ব গতিকে এইখিনিতে পুনৰ ক'ব পাৰি যে ৰাইজে নিৰ্বাচন কৰিব তেওঁলোকৰ ৰজা গতিকে তেনে ক্ষেত্ৰত ৰাইজে কাক বিশ্বাসত লৈছে ৰাইজে কাক আশ্বাসত কাৰ আশ্বাসত ভুল কৈছে সেয়া আজিৰ দিনটোত স্পষ্ট হ'ব লক্ষণীয় হ'ব আত্মবিশ্বাসী সকলোৱে কৈছে যে এক্সিট পল বা যিসকল বিৰোধী আছে তেওঁলোকে ইতিমধ্যে কৈছে যে এক্সিট পল মিছা এনেকুৱা এক্সিট পল তেওঁলোকে পূৰ্বতেও দেখিছে ভুল প্ৰতিপন্ন হৈছে আৰু ইফালে শাসকীয় দল বা বিজেপিয়ে ইতিমধ্যে কৈছে যে এক্সিট পলৰ কথা আমি নকওঁ কিন্তু আমিয়ে শাসনলৈ আহিম আৰু ৰাইজে আমাকেই সেই বিশ্বাসত লৈছে আৰু আমি আগৰ দৰেই ৰাইজৰ সেৱা কৰিম ৰাইজক আমি সেৱা কৰিম টিভি স্ক্ৰীণত আমি কিছু দেখুৱাই গৈছোঁ বিগ ফাইট ক'ত ক'ত হ'ব কাৰ কাৰ মাজত হ'ব টিভি স্ক্ৰীণত আমি শিৱসাগৰৰ দেখুৱাই গৈছোঁ ঠিক তেনেধৰণে আমি বিভিন্ন ঠাই দেখুৱাম এয়া বিগ ফাইট কাৰ কাৰ মাজত হ'ব অৰ্থাৎ মূল যুঁজ কাৰ কাৰ মাজত হ'ব সেয়া আমি দেখুৱাইছোঁ লখিমপুৰতো উৎপল দত্তৰ ডক্টৰ জয়প্ৰকাশ দাসৰ মাজত সেই মূল যুঁজ হ'ব গতিকে ঠিক তেনেধৰণে আমি জনাই গৈছোঁ যে উৎপল দত্ত হৈছে অসম গণ পৰিষদৰ ঠিক তেনেধৰণে মূল যুঁজ কাৰ কাৰ মাজত হ'ব টিভি স্ক্ৰীণত আমি এবাৰ দেখুৱাইছোঁ বিজেপিৰ শদিয়াৰ যদি কওঁ বিজেপিৰ বলিন চেতিয়া থাকিব কংগ্ৰেছৰ লক্ষীণ চন্দ্ৰ চেতিয়া থাকিব দুয়োগৰাকীৰ মাজত মূল যুঁজ হ'ব লক্ষণীয় হ'ব এই যুঁজ শক্তিশালী প্ৰাৰ্থী বলিন চেতিয়া গতিকে তেনে ক্ষেত্ৰত শদিয়াত মূল যুঁজ যিহেতু দুগৰাকীৰ মাজত হ'ব আৰু এই কোনে জয়লাভ কৰিব সেয়া আজিৰ দিনটোত জানিব পৰা যাব লক্ষণীয় হ'ব এই যুঁজ লক্ষণীয় হ'ব আৰু শদিয়াৰ কথা পুনৰ আমি দেখুৱাই গৈছোঁ টিভি স্ক্ৰীণত দেখুৱাইছোঁ ঠিক তেনেধৰণে আমি মূল যুঁজৰ কথালৈ যদি আহোঁ আমি দেখুৱাই যাম বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাই যাম ঠিক তেনেধৰণে বজালিত কাৰ কাৰ মাজত হ'ব সেয়া জনাম ঠিক তেনেধৰণে বৰপেটাত কাৰ কাৰ মাজত হ'ব বৰপেটাত যদি চাওঁ তেতিয়াহ'লে বৰপেটা সৰু খেতিৰ কথাও যদি আমি কওঁ তেতিয়াহ'লে কাৰ কাৰ মাজত হ'ব সেয়া আমি পৰৱৰ্তী সময়ত জনাম টিভি স্ক্ৰীণত আমি ইতিমধ্যে দেখুৱাই গৈছোঁ লখিমপুৰত ঠিক তেনেধৰণে উৎপল দত্ত জয়প্ৰকাশ দাস আমি জনাইছোঁ বলিন চেতিয়া লক্ষীণচন্দ্ৰ চেতিয়া সমান্তৰালভাৱে শিৱসাগৰৰ শুভমিত্ৰ গগৈ সুৰভি ৰাজকোঁৱৰী ঠিক তেনেধৰণে সৰু খেত্ৰীৰ সমষ্টিলৈ যদি আমি যাওঁ তাত কল্পনা পাটোৱাৰী জাকিৰ হুছেইন ছিগদাৰ কল্পনা পাটোৱাৰী হৈছে অসম গণ পৰিষদৰ মাখন স্বৰ্গীয়াৰী আৰু লগতে আনহাতে কমল কুমাৰ মেধিৰ মাজত হ'ব ভৱানীপুৰত সমান্তৰালভাৱে তিনিচুকীয়াৰ কথাও আমি জনাই গৈছোঁ ঠিক তেনেধৰণে আমি বিভিন্ন প্ৰান্তৰ যি মূল যুঁজ হ'ব কাৰ কাৰ মাজত মূল যুঁজ হ'ব সেয়া আমি বিস্তৃতভাৱে জনাই যাম পৰৱৰ্তী সময়তো আমি দেখুৱাই যাম আৰু লগতে আমি পুনৰ কৈছোঁ যে আমাৰ সাংবাদিকসকলে প্ৰতি মুহূৰ্তৰ খবৰ আমাক দি যাব নিউজ এইটিনত আমি প্ৰতি মুহূৰ্তৰ খবৰ জনাই যাম আৰু এই মুহূৰ্তত আমি কৈ গৈ আছোঁ কাৰ কাৰ মাজত মূল যুঁজ হ'ব কোনে গাদী দখল কৰিব কোনে মচনদ দখল কৰিব সপোন সকলোৰে আছে কিন্তু সেই সপোন পূৰণ কাৰ কাৰ হ'ব যিয়ে নহওক অতিশয় লক্ষণীয় হ'ব আৰু অতিশয় যিহেতু চাবলগীয়া হ'ব সকলোৱে দৃষ্টিনিবদ্ধ আজিৰ দিনটোত ইফালে কোভিড মহামাৰী সংহাৰী ৰূপ গতিকে যাৰ বাবে ৰাজপথলৈ কোনো লোক ওলাই আহিব নোৱাৰিব সেয়ে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে ফটকা ফুটাব নোৱাৰিব ঠিক তেনেধৰণে ৰেলী উলিয়াব নোৱাৰিব আজিৰ দিনটোত অন্য এটা দিন হোৱা হ'লে বা এনেধৰণৰ মহামাৰী নোহোৱা হ'লে আমি যদি বিগত যিসমূহ পূৰ্বৰ যিসমূহ বছৰ আছিল তেতিয়া আজিৰ দিনটোৰ কথা যদি আমি মনত পেলাওঁ কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হয় সকলো যেন উৎসৱ আজিৰ দিনটোতে হয় দীপাৱলীয়ে হওক বিহুৱে হওক অন্য পূজা পাৰ্বণে হওক দেখিবলৈ পোৱা যায় এটা অন্যান্য পৰিৱেশৰ সৃষ্টি হয় গতিকে সেয়া আজি নহ'ব এটা নিমাওমাও পৰিৱেশ হ'ব আৰু এই নিমাওমাও পৰিৱেশৰ মাজত আজিৰ দিনটোত গণনা হ'ব সাংবাদিকসকল থাকিব সম্পূৰ্ণ কোভিড টেষ্ট কৰি সাংবাদিকসকল সাজু হৈছে পুনৰ কৈছোঁ বিগ ফাইট কাৰ কাৰ মাজত হ'ব আমি দেখুৱাই গৈছোঁ ভৱানীপুৰ এবাৰ এই মুহূৰ্তত আমি টিভি স্ক্ৰীণত ভৱানীপুৰত কাৰ কাৰ মাজত বিগ ফাইট হ'ব সেয়া দেখুৱাইছোঁ বৰমাত কাৰ কাৰ মাজত হ'ব সেয়া আমি দেখুৱাই গৈছোঁ ঠিক তেনেধৰণে বৰ্তমান সকলো সাজু হৈছে আৰু কিছু সময়ৰ পাছতে আমি সংযুক্ত হ'ম আমাৰ সাংবাদিকসকলৰ সৈতে পোষ্টেল বেলেটত ভোট গণনা হ'ব প্ৰথমবাৰ কোভিড প্ৰটকল মানি কৰা হ'ব ভোট গণনা আৰু নিশ্চিতভাৱে লক্ষণীয় হ'ব তাৰোপৰি এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব পাৰি যে দুটাকৈ নতুন দল অসম জাতীয় পৰিষদ
রাইজর দল এই দুইটা দল যেহেতু আঞ্চলিক দল আর এই দুইটা দলের জন্মই হয়েছে কার পিছতে অর্থাৎ এবেলি নির্বাচনের নামিছে প্রথমাবস্থা যথেষ্ট আত্মবিশ্বাসী থাকা দেখি পাওয়া গেছিল আজিও আছে তথাপিও যেধরণে এইবেলি সরকার হব বলে একটা সময় কৈছিল কিন্তু পরবর্তী সময় নিজের মাজতে অঙ্কর খেলিমেলি সমীকরণের খেলিমেলি হল হয়ে কেনে ধরনের প্রার্থী নিক্ষেপ প্রক্ষেপ করলে আর সে অনুযায়ী আগবাড়িলে কিন্তু প্রথম কথাটা হয়েছে নতুন রাজনৈতিক দল গতি রাইজে কেনে বিশ্বাস লব সেও লক্ষণীয় হব আজির দিন জাতীয় পরিষদে কি ফল দেখাব সেও নিশ্চিতভাবে লক্ষণীয় হব যেহেতু এই প্রথম পরীক্ষা অগ্নি পরীক্ষা বলে এক প্রকার কব পারি দুইটা আঞ্চলিক দলের রাইজর দলে কিছুদিনের পূর্বে এখন সংবাদমেল জড়িয়ে কলে যে বিশ্বাসঘাতক করলে কংগ্রেসে কংগ্রেসে সঙ্গে বিশ্বাসঘাতক করলে সেই কথাও ইতিমধ্যে রাইজর দলের ফলের কৈছে যে কি নহোক সেয়া আসলে সাধারণ রাইজেও কিছু সময়ের বাবে বুঝব পারিছিল নির্বাচনের পূর্বে গতি সেই সমূহের প্রভাব কেন পড়ব আজির দিন সেয়া উলাই পড়ব কেন ধরনের প্রভাব পড়েছিল সেয়া আজির দিন উলাই পড়ব এই দুইটা আঞ্চলিক দলক রাইজে কিমান বিশ্বাসত লৈছিল সেয়াও আজি উলাই পড়ব কিন্তু ফ্যাক্টর হব পারে নুরিনজ্যোতি গগৈয়ে ইতিমধ্যে কৈছে যে জাতীয় পরিষদ ফ্যাক্টর হব পারে সরকার গঠন করার ক্ষেত্র গতি সেয়া নুরিনজ্যোতি গগৈর কথা কিমান সত্য প্রতিপন্ন হব সেয়া লক্ষণীয় রাজুর সঙ্গে সংযুক্ত হয়েছে রাজু আপনার ওসরলে আছো রাজু আপনি মোক শুনেছে রাজু কোনটো ভোট গণনা কেন্দ্রত আছে রাজু আপনি রাজু এই মুহূর্তে পাপরি যদি আমি প্রথমতে আপনার যেহেতু আজি এটা নির্বাচনের বৃহৎ দিন এটা আর এই ভোট গণনার দিন এই মুহূর্তে আমি অবশ্যই আমি আমার যেটু কার্যালয় সেই কার্যালয়ের তলতে উপস্থিত আছো কিছু কারিকরি কথা আছে সেই কারিকরি কথার বাবে আমি এতিয়ালৈকে আগবাহিব পৰা নাই আমি কিছু সময়ের পিছতে আগবাহি যাম আমি বিজেপি কার্যালয়ে যাব আর বিজেপি কার্যালয়ত কেনে ধরনের পরিস্থিতি বর্তমান বিরাজ করেছে সেই সম্পর্কে আমি জানাম কারণ বিজেপিয়ে এবার যথেষ্ট আত্মবিশ্বাসী হয়ে আছে যে এবার সরকার গঠন করব আর রঞ্জিত দাসে দাবি করেছে যে 70খন আসন বিজেপিয়ে নিজে 70খন আসন এডিপিয়ে 8খন আসন আর ইভিপিএলে 5খন আসন অর্থাৎ 83খন আসন লাভ করব বলে পরহির দিন যেহেতু সংবাদমেল সম্বোধন করেছিল আর সেই সংবাদমেলত এই কথা অবগত করেছে আর 21খন আসনত ডাউট আছে সেই 21খন আসন সম্পর্কেও আমি জানাম কিন্তু বিশেষকে বরাক ভেলি যদি আমি চাও তেনেহলে পাপরি বরাক ভেলি 1991 চনতে 9খনকৈ আসন লাভ করেছিল কিন্তু এইবার বিজেপিয়ে কৈছে যে এইবার 7খন আসনহে লাভ করব গতি বরাক ভেলি যথেষ্ট ইন্টারেস্টিং এবার যদি আমি চাও তেনহলে রাতাবাড়ি লাভ করিম বলে কৈছে পাথারকান্দি লাভ করিম বলে কৈছে তার বিপরীতে যদি চাও তেনহলে আলগাপুর যেটু এবার এআইডিএফর দখলত আছিল সেই সমষ্টিটো তেওঁলোকে লাভ করিম বলে কৈছে তার বিপরীতে লাভ করিম বলে কৈছে শিলচর সমষ্টি শিলচর সমষ্টি যথেষ্ট ইন্টারেস্টিং এবার কারণ শিলচর সমষ্টির পৰা এবার দিলীপ পালে টিকেট লাভ নাই করা তার যদি চাও তেনহলে দীপায়ন চক্রবর্তীয়ে এবার বিজেপির পৰা টিকট লাভ করেছে আর যেটে দিলীপ পালক ইয়াতে এইবার নির্দলীয়ভাবে অবতীর্ণ হয়েছে আর নির্দলীয় হয়ে অবতীর্ণ হয়ে এটা কথা কৈছে যে এইবার কিন্তু বরাকত খেলা হবে গতি যথেষ্ট ইন্টারেস্টিং যদিও বিজেপি এইবার দাবি করেছে যে শিলচর দখল করব কিন্তু তাতো কিন্তু এইবার সমীকরণ এইবার সলনি হব পারে ধলাই সমষ্টিতে লাভ করিম বলে কৈছে পরিমল শুক্লবৈদ্য আছে উদারবন লাভ করিম বলে কৈছে তাত মিহিরকান্তি সোম আছে ঠিক একদরে লক্ষীপুর কৌশিক রায় বিজেপির যেগুলি তার কাছাৰ জেলার সভাপতি আছিলে কৌশিক রায় এবার টিকট লাভ করেছে লক্ষীপুর সমষ্টি বরখলা কৌশিক কিশোরনাথক এবার টিকট বঞ্চিত করা হয়েছে আর টিকট বঞ্চিত করে আন এজনক দিয়া হয়েছে আর এবার কিন্তু বরখলা সমষ্টিটোকে দাখিল লাভ করিম বলে কোৱা নাই আর কাটিগড়া সমষ্টি আটাইতকৈ ইন্টারেস্টিং কাটিগড়া সমষ্টিত এবার গৌতম রয় আছে যেগুলি কংগ্রেসের পৰা বিজেপিতে আহিছিলে আর বিজেপির পৰা টিকট লাভ করলে সেই কাটিগড়া সমষ্টি কিন্তু এইবার বিজেপিয়ে কৈছে যে লাভ নকৰিব পাৰে তেওঁলোকৰ ডাউটত আছে গতি যথেষ্ট ইন্টারেস্টিং আজির যে ফলাফল হব 126টা সমষ্টি পাপরি সেই 126টা সমষ্টি কেনেকুৱা ধৰণৰ কি হয় আহি থকা সমষ্টিখিনি সময় আর সময় যেহেতু আগবাহিব রাজু যাম আমি আপনার আসলে পরবর্তী সময় আপনি কৈছে যে কারিকরি কিছু সমস্যা আছে গতি তারপরে আপনি বিজেপির কার্যালয়ে যাব আপনার আর বহু পাতিবলগা আছে ইতিমধ্যে রঞ্জিত দাসের যখন সংবাদমেল আছে তাতো দেখবলে পাওয়া গেছিল যত ডাউট আছে সেইখন এখন তালিকা প্রস্তুত করেছিল তার উপর আমি আরো অল্প বেশিক পাতিম রাজু এই মুহূর্তে আমি আপনার ধন্যবাদ দিছো বিপুল আছে আমার সঙ্গে বিপুল আপনার ওসরলে আইসো
চাওক পাপৰি আমি যদি কওঁ যে অসম গণপৰিষদ দল তেওঁলোকে দুবাৰকৈ চৰকাৰ গঠন কৰিছিলে আৰু এই অসম গণপৰিষদ দলে এবাৰ 27টা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। দুখন আসন তেওঁলোকে দক্ষিণ করিমগঞ্জত আজিজ খানক প্ৰাৰ্থিত্ব দিছে আৰু লগতে আলগাপুৰত তেওঁলোকে এটা সময়ত আলগাপুৰৰ পৰা সৰদুলাৰাম চৌধুৰী তেওঁলোকৰ বিধায়কে নহয় মন্ত্ৰীও আছিলে আৰু সেই দুটা সমষ্টিত বৰাক উপত্যকাত কণ্টেষ্ট কৰাৰ উপৰি ব্ৰহ্মপুত্ৰ উপত্যকাত তেওঁলোকে 25টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে অসম গণপৰিষদ। আমি আজি যিহেতু কিছু সময় পিছতে ভোট গণনা আৰম্ভ হ'ব এই মুহূৰ্তত মই অসম গণপৰিষদ দলৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আছোঁ। এতিয়ালৈকে তেওঁলোকে কোনো অহা নাই, আহিব অকণমান পিছত, কিন্তু আমি ইয়াৰ পিছতে AIUDFৰ মুখ্য কাৰ্যালয়ত কি ধৰণৰ পৰিৱেশ বিৰাজ কৰে সেয়াও দেখুৱাম। কিন্তু অসম গণপৰিষদ দলৰ কথাটো কৈছোঁ, তেওঁলোকে ব্ৰহ্মপুত্ৰ উপত্যকাত পাপৰি তেওঁলোকে বোকাখাটৰ পৰা তেওঁলোকৰ সভাপতি অতুল বৰা আৰু কলিয়াবৰৰ পৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ উপৰি দেউৰগাঁৱত ভৱেন্দ্ৰ ভৰালী, আমগুৰিত প্ৰতিভা হাজৰিকা, তিয়কত ৰেণুপমা ৰাজখোৱা, চাবুৱাত পুনাকণ বৰুৱা, তেজপুৰত পৃথ্বীৰাজ ৰাভা, লখিমপুৰত উৎপল দত্ত আৰু নৰেন সোণোৱালে নাহৰকটীয়াত কণ্টেষ্ট কৰাৰ উপৰি আমি আমাৰ ফালে যদি চাওঁ এই গুৱাহাটীৰ ওচৰতে পশ্চিম গুৱাহাটীত আছে ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু তেওঁলোকে বঙাইগাঁৱত ফণীভূষণ চৌধুৰী, তাৰ উপৰি তেওঁলোকে মুঠতে তেওঁলোকে আজি কল্পনা পাতৰি খেলিছে সৰুক্ষেত্ৰী সমষ্টিৰ পৰা, জাবেদ ইছলামে খেলিছে মানকাছাৰৰ পৰা। এনেধৰণে অসম গণ পৰিষদ দলে 27টা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। তেওঁলোকে কিমানটা আসন লাভ কৰে, কিন্তু তেওঁলোকৰ বিগ ব্ৰাদাৰ যিহেতু বিজেপিৰ ফালৰ পৰা কৈছে যে অসম গণ পৰিষদে 7খন বা 8খন আসন লাভ কৰিব পাৰে, যিটো বিজেপিৰ ফালৰ পৰা ধৰিছে যে তেওঁলোকে বোকাখাট জয়লাভ কৰিব, কলিয়াবৰ জয়লাভ কৰিব আৰু তেওঁলোকে দেৰগাঁৱৰ ভৱেন ভৰালী জয়লাভ কৰিব, তেজপুৰত পৃথ্বী ৰাভা বা চাবুৱাত তেওঁলোকৰ পুনাকণ বৰুৱা, ৰমেন্দ্ৰনাথ কলিতা আৰু ফণীভূষণ চৌধুৰী জয়লাভ কৰিব বুলি তেওঁলোকে ধৰিছে। কিন্তু বাকী যিখিনি আসন আজি আজিজ খানে যিটো উত্তৰ কৰিমগঞ্জত দক্ষিণ কৰিমগঞ্জত পোনপটীয়াকৈ তেওঁলোকে কণ্টেষ্ট কৰিছে ছিদ্দিক আহমেদৰ বিৰুদ্ধে, কিন্তু এতিয়া মহাজোঁট ভাৰ্চেছ যি মিত্ৰজোঁট, মিত্ৰজোঁটত আছে ইতিমধ্যে বিজেপি অগপ আৰু UPPL আৰু লগতে মহাজোঁটত আছে তেওঁলোকৰ কংগ্ৰেছ AIUDFৰ পৰা তেওঁলোকৰ BPF আৰু আঞ্চলিকতাবাদী গণ মৰ্চা বা বাওঁপন্থী দলসমূহ আছে। গতিকে আৰু কিছু সময় পিছত ভোট গণনা আৰম্ভ হ'ব, মহাজোঁটে তেওঁলোকে কৈছে 101+ আৰু মিত্ৰজোঁটে কৈছে 100+, গতিকে আমি চাম কোনে কিমান আসন লাভ কৰে। কিন্তু এবাৰ এটা কথা যে পঞ্চৰা বিধানসভা নিৰ্বাচন এইবাৰ 3টা ফেজত অনুষ্ঠিত হৈছিলে, 27 মাৰ্চ আৰু 1 এপ্ৰিল আৰু 6 এপ্ৰিলত, গতিকে খুব আকৰ্ষণীয় হৈছে এইবাৰৰ নিৰ্বাচন, কোনে জয়লাভ কৰিব, কোনে জয়লাভ কৰিব। আমি এবাৰ বলেনৰ ওচৰলৈ যাব লাগিব বিপুল, গতিকে আমি এবাৰ বলেনৰ ওচৰলৈ যাম। বলেন ক'ত আছে, বলেনে আমাক কি জনাব, তাৰপিছত পুনৰ আপোনাৰ ওচৰলৈ যাম। বিপুল বলেন, আপোনাৰ ওচৰলৈ আহিছো। ইতিমধ্যেই সকলোৰূপে সাজু হৈছে, ইতিমধ্যে প্ৰাৰ্থী, পুলিং এজেণ্ট তথা ভোট গণনাকাৰী বিষয়া ইতিমধ্যে আহি উপস্থিত হৈছে আৰু কিছু সময় পিছতে তেখেতসকলৰ যিখিনি এই কোভিডৰ কাৰণে পৰিপ্ৰেক্ষিতত যিসমূহ নীতি নিৰ্দেশ দিয়া হৈছে সেইসমূহ নীতি নিৰ্দেশ তেখেতসকলে অনুসৰণ কৰি, নীতি নিৰ্দেশসমূহ পালন কৰি তেখেতসকলৰ ভোট গণনা পৰ্ব আৰম্ভ কৰিব। আৰু তাৰ কাৰণে ইতিমধ্যে কামৰূপ মহানগৰ জিলাৰ 4 সমষ্টিৰ ভোট গণনা কৰিবলৈ 77খন টেবুলত ইতিমধ্যে সাজু হৈ পৰিছে। কামৰূপ মহানগৰ জিলা উপায়ুক্ত ইতিমধ্যে উপস্থিত হৈছে আৰু যিহেতুকে কোভিডৰ পৰিপ্ৰেক্ষিতত পূৰ্বতকৈ এইবাৰ কিছু সুকীয়া, এইবাৰ ভোট গণনা প্ৰক্ৰিয়াৰ পৰা আৰম্ভ কৰি দেখিব পৰা গৈছে সকলোৰে সুকীয়া থাকিব, সেইসমূহ নীতি নিৰ্দেশ অনুসৰণ কৰা হৈছে। মই পিছফালৰ থকা যিসমূহ দৃশ্য, এয়া হৈছে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ ভিতৰ ভাগৰ দৃশ্য আৰু তাতেই ইতিমধ্যে সকলোৰূপে সাজু কৰা হৈছে। প্ৰথমে যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে সমগ্ৰ ৰাজ্যত 946গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আজি, আৰু তাৰ কাৰণে ইতিমধ্যেই যিসকল ভোটাৰে প্ৰদান কৰা তেখেতসকলৰ বহুমূলীয়া ভোটৰ আজি ৰায় দিব আৰু সেই ৰায়দানৰ যি আজি ফলাফল ঘোষণা হ'ব এই গোটেই ছবিখন এই মুহূৰ্তত সকলোৰে জল্পনা কল্পনা, সকলোৰে অধীৰ অপেক্ষাৰে এই মুহূৰ্তত বাট চাইছে। কাৰণ দেখিব পোৱা গৈছে যে প্ৰতিটো ক্ষণ, প্ৰতিটো মুহূৰ্তত, বিশেষকৈ প্ৰতিটো ৰাজনৈতিক দলৰ বাবে এই মুহূৰ্তত অধিক গুৰুত্বপূৰ্ণ আৰু বিশেষকৈ ক'ব পাৰি যে আজিৰ দিনটো ৰাজ্যৰ ৰাজনীতিৰ কাৰণে এটা সবাতোকৈ গুৰুত্বপূৰ্ণ দিন। কাৰণ ৰাজ্যত BJP চৰকাৰ 5 বছৰীয়া শাসনৰ পিছত এইবাৰ প্ৰকৃততে ফলাফল কি হ'ব, জনতাই আচলতে কাক বিচাৰিছে, জনতাই আচলতে কাৰ পক্ষে আছে, এই সকলোবোৰ নিৰ্ণয় হ'ব, কোন হ'ব অসমৰ মুখ্যমন্ত্ৰী, মুখ্যমন্ত্ৰী, এই সকলোবোৰ এই মুহূৰ্তত জল্পনা কল্পনাৰ অন্ত পেলাবলৈ এই মুহূৰ্তত মাথোন কেইটামান ক্ষণ বাকী আৰু তাৰে কাৰণে ইতিমধ্যে সাজু হৈ পৰিছে, প্ৰতিটো ভোট কেন্দ্ৰত ইতিমধ্যে সাজু হৈ পৰিছে। আৰু আমি যদি চাবলৈ যাওঁ কামৰূপ মহানগৰ জিলাত থকা 4টা সমষ্টি, দিছপুৰ, পূব গুৱাহাটী, পশ্চিম গুৱাহাটী, জালুকবাৰী, 4টা সমষ্টিৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত হ'ব। ঠিক একেদৰে কামৰূপৰ গ্ৰাম্যত ইতিমধ্যে সকলোৰূপে সাজু কৰা হৈছে। নলবাৰী যদি চাবলৈ যোৱা যায় ইতিমধ্যেই গৰ্ডনৰ খেলপথাৰত থকা যি ভোট কেন্দ্ৰ, ভোট গণনা স্থান, সেই ইতিমধ্যে সাজু কৰি ৰখা হৈছে। 3টা সমষ্টিৰ সেই স্থানত, সেই জিলাখনত ভোট গণনা হ'ব গৰ্ডন
আৰু তাৰ কাৰণে ইতিমধ্যে প্ৰশাসনীয় যি সমূহ ব্যৱস্থা সেই সমূহ ব্যৱস্থা ইতিমধ্যে কটকৈ তোলা হৈছে। কামৰূপ মহানগৰ 2000ৰো অধিক বিষয়া ইয়াত নিয়োজিত কৰা হৈছে আৰু পুলিং এজেন্ট তথা যি সমূহ তেখেতসকলৰ বিষয়াৰ কোভিড নীতি নিৰ্দেশ সেই সমূহৰ এই মুহূৰ্তত প্রস্তুতি চলিছে। সেই সমূহ এই মুহূর্তে চোৱা চিতাৰ কাৰণে কামৰূপ মহানগৰ জিলা উপায়ুক্ত গৰাকী নিজে তদাৰক কৰিছে সমগ্র বিষয়টোৰ ক্ষেত্ৰত যাতে সম্পূৰ্ণভাৱে নিকা আৰু স্বচ্ছভাৱে এই ফলাফল ঘোষণা কৰিব পাৰে আৰু প্ৰতিটো মুহূৰ্তৰ যাতে আপডেট জনতাই লাভ কৰে আৰু তাৰ কাৰণে ইতিমধ্যে সকলোৰে পৰা সাজু হৈছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা ইতিমধ্যে সাজু হৈ পৰিছো। প্ৰতিটো যত আসলে ভোট গণনা কেন্দ্ৰ সেই কেন্দ্ৰ স্থানসমূহত ইতিমধ্যে সাজু আছো আৰু প্ৰতিটো মুহূৰ্তৰ আপডেট আমি আগবঢ়াই যাম। প্রথমে কব পাৰি যে এবাৰ যদি দৃশ্য দেখাব পাৰি বলেন আপুনি যদি এবাৰ অলপমান যদি আপুনি দৃশ্য দেখাব পাৰে যদি আমি যদি চাওঁ যে তাত কেনে ধৰণে সাজু হৈছে যেটো বাহিৰৰ যেটো দৃশ্য কাৰণ কোৱাই হৈছে যে জনসমাগম হ'ব নোৱাৰিব তাত বহুত সংখ্যক লোক আহিব নোৱাৰিব খুব কম মানুহৰ মাজত যিহেতু ভোট গণনা হ'ব যদি সম্ভৱ হয় বলে যদি সম্ভৱ নহয় কোনো কথা নাই আমি পুনৰ যাম আমি আপোনাৰ ওচৰলৈ কিন্তু যদি সম্ভৱ হয় অকণমান যদি বাহিৰৰ পৰিৱেশটো আপুনি দেখুৱায় কিছু পরিবেশ আমি এই মুহূর্তে দেখাবলে চেষ্টা করি আমি উপস্থিত থাকা এই স্থানের পর দেখাম আমি কারিকরিভাবে কিছু সময় পিছত ভিতর ভাগের দৃশ্যাংশ আসলে যখন এই মুহূর্তে অভিযোগ অপেক্ষার বাদ চেয়েছে কারণ কোভিডর ফলস্বরূপে এইবার সকলো লোক বা পার্টির অন্য কোনো লোক এই সমর্থক লোকসলে প্রবেশ করব নয় এই সময় বাধ্যবাধকতা আছে আর তার মাজত দেখবলে পাওয়া গেছে যে এই মুহূর্তে মাত্র যিকেইগৰাকী প্রার্থী সেই প্রার্থীসল প্রবেশ করবল দিয়া হয়েছে আর সেই প্রার্থী সমূহ প্রবেশ করার পথত তেখেতসকলের কোভিড তেখেতসকলের নিগেটিভ থাকিব লাগিব। ঠিক একেদরে দেখব পাওয়া গেছে যে সেই 48 ঘন্টার সময়সাত তেখেতসকলের কোভিড পরীক্ষা হব লাগিব এই ধরনের প্রমাণপত্রলৈ তেখেতসকলক প্রবেশ করবল দিয়া হয়েছে। ঠিক একেদরে যখন পুলিং এজেন্ট থাকিব তেখেতসকলের একে কথা ঘোষণা করা হয়েছে আর সেই সমূহ নীতি নির্দেশ মানি এই মুহূর্তে দেখব পাওয়া গেছে যে সম্পূর্ণরূপে সাজু হয়ে পড়েছে প্রশাসনের যখন বিষয়া আছে সেই বিষয়াসকলে এই মুহূর্তে যুদ্ধনীতিভাবে তেখেতসকলে এই মুহূর্তে অধিকভাবে তেখেতসকলক তদারক করেছে কারণ মাজত মাত্র এটা কেইটামান ক্ষণ বাকি আর এই ক্ষণের পিছতে আরম্ভ হব ভোট গণনা পর্ব আর জনতার যি কল্পনা জনতার যি অঙ্ক জঙ্ক সেই সকলবোৰ কিছু সময় পিছতে স্পষ্ট হব আর এই ছবিখন যদি আমি পাপৰি চাবলৈ যাম তেতিয়াহলে দেখিব পোৱা যাব যে হয়তো দিনৰ 11-12 বজাৰ পিছত এই ছবিখনৰ আমি দৃশ্যাংশ পাবলৈ চেষ্টা কৰিম বা দৃশ্যাংশ আসলে পাম কি ধৰণৰ আসলে এখন ছবি রূপ লয় ৰাজ্যৰ ৰাজনীতিৰ ক্ষেত্ৰত এই গুৰুত্বপূৰ্ণ দিনটোৰ ক্ষেত্ৰত আজি বিশেষকৈ কোন দিশে আসলে ধাবমান হয় ফলাফল সেয়া হয়তো দিনৰ 11-12 বজাৰ পিছত সেয়া আসলে এখন ছবি দেখিবলৈ পোৱা যাব কিন্তু এই মুহূৰ্তত আমি 11-12 বজাৰ হয়তো সেই সময়খিনিত আমি লাহে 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 আমি এটা অনুমান কৰিব পাৰিম বলেন কাৰণ যিহেতু এইবেলি ৰাউণ্ডো বহুত আছে গতিকে নিশ্চিতভাৱে হয়তো মাজনিশাও হয়ে যাবগে পারে কিন্তু যিয়ে নহক কব পাৰি এক প্রকার অতি আকর্ষণীয় হব রাইজ নিশ্চয় আজি দিনটো সম্পূর্ণরূপে দৃষ্টিনিবদ্ধ রাখিছে যে আজি আসলতে কি হবগৈ পাৰে কারণ আপুনি যদি চাই বলেন বিগত সময়সাত আমি দেখিছিল মই কংগ্রেসের কথালে আহিম বলেন যে কংগ্রেসে এইখনের পাছত সেইখনকৈ তেওঁলোকে রিজর্টত বৈঠক করেছিল তেওঁলোকৰ ভাষ্য দেই তেওঁলোকে কৈছিলে যে আমি আসলতে বৈঠকের বাবেহে আহিছো পর্যালোচনা বৈঠকের বাবেহে আহিছো গতিকে আমি সরকার গঠন করলে আমি কি করব পাৰিম কোভিডক কেনে ধরনের প্রত্যাহ্বান করব পাৰিম তারহে তেওঁলোকে আলোচনা করেছে গতিকে আপনি যদি চাই অতি আকর্ষণীয় হয়ে পড়ব সেই দৃশ্য অতি আকর্ষণীয় এখন ছবি হয়তো 12 বজার পাছত আমি লাহে লাহে অনুমান করব পারি নে কি কয় বলেন খট রফর প্রায় ব্যাপকভাবে নিজের আত্মবিশ্বাস যে তেখেতসকলেই সরকার গঠন করিব আর প্রতিটি মহাজোঁটতে লাগিলে বা মিত্রতাত থকা দলের ক্ষেত্রতেই হোক তেখেতসকলে প্রবল বিশ্বাসী যে তেখেতসকলে 80-85 আসন তেখেতসকলে লাভ করব সক্ষম হব কিন্তু 75-ৰ কোনো এটা রাজনৈতিক দলে এই মুহূর্তে মত পোষণ করা নাই যে তেখেতসকলের সংখ্যা কেনেবাকৈ সরকার গঠন করব পাৰিব লাগিব এই মুহূর্তে আগবঢ়া নাই অর্থাৎ তেখেতসকলে 75-ৰ অধিক আসন লাভ করে সরকার গঠন করার পক্ষত এই মুহূর্তে তেখেতসকলের উপর আত্মবিশ্বাসী মন্তব্য আগবঢ়া আছে সংবাদ মাধ্যমের সম্মুখত আর সরকার গঠন হলে তেখেতসকলের কি কি পদক্ষেপ হব ইতিমধ্যে সকলরূপে সাজু করে ধরা তেখেতসকলে পর্যালোচনা বৈঠকসমূহ পরাস্ত হয়েছে কিন্তু প্রশ্ন হয়েছে যে আজির এই ফলাফলে নির্ণয় করব দিশপুরত প্রকৃতিতে কাক বহাব জনতায় প্রকৃতিতে কাক বিচারিছে আর এইবার আটাইতকৈ ডাঙৰ বিষয়টো আছিলে যে 2016 চনৰ যি আমি নির্বাচনের ফলাফলের দিন আমি ভোট গণ বা ভোট দানৰ সময়খাত আমি দেখিবলৈ পাইছিলোঁ জনতাই পৰিৱৰ্তন বিচাৰিছিলে পৰিৱৰ্তনৰ শ্লোগান এটা আছিলে কিন্তু এইবাৰ কিন্তু সেয়াৰ বিপৰীত এইবাৰ দেখিব পোৱা গৈছে জনতা নীৰৱ চাইলেণ্ট আছিলে আৰু দেখিব পোৱা গৈছে বিশেষকৈ মহিলা আৰু ইউথসকলৰ এইবাৰ কিন্তু ভোট দানৰ সংখ্যাটো অতি উৎসাহজনক আছিলে এই সকলোবোৰে এতিয়া নিৰ্ণয় কৰিব আপোনাৰ ওচৰলৈ কাৰণ আমি বিভিন্ন ঠাইৰ খবৰ জনাওঁ আমাৰ সাংবাদিকসকল যিহেতু সাজু হৈ আছে এবাৰ আমি জ্যোতিময় চক্ৰৱৰ্তীৰ ওচৰলৈ যাম জ্যোতিময়
হয় নিশ্চয় কই পাপৰি ভোট গণনার কারণে ইতিমধ্যে যে প্রস্তুতি আছে হ্যাঁ কালি সম্পূর্ণ হয়েছিল আজি ইতিমধ্যে আপনারা দেখা পাইছে আমার পিছফালে যদি এই মুহূর্তে দেখা পাইছে আরক্ষী তন্ন তন্নকে তালাশি চলাইছে প্রতিজন ভোট গণনা কার্যত নিয়োজিত কর্মচারীর লগতে যে রাজনৈতিক দলসমূহের এজেন্ট সমূহ আছে তেওঁলোক তন্ন তন্নকে তালাশি চলাইছে স্যার ইয়াতে মূলত কোভিডের উপরে আর কি কি বস্তু দেখা হয়ে আছে কোভিড চাইছো কোনো ইলেকশন গাইডলাইন অনুযায়ী যি যি অবজেকশনেল বস্তু আছে লৈ যাব নোৱাৰে এভ্ৰিথিং চেক কৰা হৈছে কোনো বস্তু লৈ যাব দিয়া হোৱা নাই কেইটা বজাৰ পৰা এই প্ৰক্ৰিয়া আৰম্ভ হৈছে কিমান মানুহ সকলো মানুহ সোমালে এতিয়া যেতিয়া যাৰ ডিচি অফিচৰ পৰা ৰেগুলাৰ কাৰ্ড ইছ্যু হৈছে কোভিড চাৰ্টিফিকেট আছে তাৰপিছত তালাচি কৰা হৈছে তেওঁলোকৰ পুংখানুপুংখভাৱে আই ডি কাৰ্ড চাই ফটোকপি চেক কৰি তাৰপিছত যাব দিয়া হয় নিশ্চয়কৈ ইয়াৰ পৰা আই ডি কাৰ্ড চাই ফটোকপি চাই তালাচি কৰাৰ লগে লগে ভিতৰত কিন্তু আন এটা লাইন আপোনালোকে দেখা পাইছে সেই লাইনটো হৈছে আচলতে ইয়াৰ পৰা গৈ কৰ্মচাৰীসকলে তেওঁলোকৰ যি কোনটো কাউণ্টাৰত কাৰ কৰ্তব্য পৰিব সেই হিচাপত তাৰে পৰা আকৌ পুনৰকৈ শ্লিপ ইছ্যু কৰা হৈ আছে আৰু তাৰ পৰা তেওঁলোকক কোভিড প্ৰটকল মানি পেলাই সম্পূৰ্ণ কোভিড প্ৰটকল মানি পেলাই ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হৈছে এনেদৰেই ধুবুৰীৰ যি ভোট গণনা প্ৰক্ৰিয়া ধুবুৰী ভোলানাথ মহাবিদ্যালয়ৰ দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱাই আছোঁ এনেদৰেই বৰ্তমান দেখা পাইছে যে ভোট গণনা 7 বজাৰ পিছে পিছে আৰম্ভ হ'ব তাৰ পূৰ্বে যিখিনি চৰকাৰী যিখিনি নিয়ম নীতি যিখিনি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া বৰ্তমানে মানি চলা হৈছে আৰু সেই প্ৰক্ৰিয়া মানি চলি পেলাই বৰ্তমানে ভোট গণনা নিয়োজিত কৰ্মচাৰীসকল তেওঁলোকৰ আচলতে এক কথা ডিকোডিং কৰি পেলাই তেওঁলোকৰ কাৰ্ডসমূহ ভিতৰলৈ লৈ গৈ আছে আৰু আমি যদি আৰু অলপ ভিতৰত আপোনাক দেখুৱাব পাৰোঁ এই মুহূৰ্তত যে ভোট গণনাৰ কাৰণে যি নিয়োজিত কৰ্মচাৰীসকল আছে তেওঁলোকে বৰ্তমানে শাৰীবদ্ধ হৈ থিয় হৈছে আমি যদি ভিতৰেদি অলপ যাবলৈ চেষ্টা অলপ কৰোঁ ভিতৰফালে সকলোৱে ভোট গণনাৰ কাৰণে ইয়াত যি চৰকাৰী কৰ্মচাৰীসকল আছে তেওঁলোকক দিয়া হৈছে আৰু ইয়াতে আপোনালোকে দেখা পাইছে 24 নং গৌৰীপুৰ আৰু 23 নং ধুবুৰী এই দুটা সমষ্টিৰ কাৰণে এই ভোলানাথ মহাবিদ্যালয়ৰ মূল গেটত কৰা হৈছে আৰু গোলকগঞ্জ সমষ্টিৰ কাৰণে আন এটা গেট কৰা হৈছে এই দুটা গেটেদি সম্পূৰ্ণ কোভিড প্ৰটকল মানি পেলাই প্ৰতিজন আৰক্ষীৰ মানুহ ইয়াত ফেচ শ্বিল্ডৰ পৰা আৰম্ভ কৰি মাস্কৰ পৰা আৰম্ভ কৰি হেণ্ডগ্লভছৰ পৰা আৰম্ভ কৰি সকলো ব্যৱহাৰ কৰি লগতে চিকিৎসা বিভাগৰ মানুহ ইয়াত উপস্থিত আছে এনেদৰেই ভোট গণনাৰ ঠিক প্ৰাগ মুহূৰ্তত বুলি ক'ব লাগিব আজি ডাঙৰ খবৰ আহিব অলপ পিছতে ভোট গণনা হৈ গ'লে কোন জিকিব কোন হাৰিব কিন্তু তাৰ প্ৰাগ মুহূৰ্তত যিখিনি নিয়ম নীতি আছে কোভিডৰ কাৰণে সেই নিয়ম নীতি মানি পেলাই বৰ্তমানে ভোট গণনাৰ যি কাৰ্যসূচী আছে দেখুৱাইছে যিহেতু সামাজিক ব্যৱধানো মানি চলিব লাগিব বহুত সংখ্যক লোকৰ সমাগম হ'ব নোৱাৰিব যিহেতু যিসকল প্ৰাৰ্থীয়ে হওক বিষয়াই হওক সকলোৱে কোভিড টেষ্ট কৰিব লাগিব সাংবাদিকসকলে কোভিড টেষ্ট কৰিব লাগিব আপুনি যিটো কেন্দ্ৰ দেখুৱাইছে আমি বাৰু টিভি স্ক্ৰীণত দেখিছোঁ বাবে ইমান অনুমান কৰিব নোৱাৰোঁ কিন্তু আপুনিহে পাৰিব তাত কিমান লোক তাত আছে তেওঁলোকৰ মাজত সেই ডিষ্টেন্স আছে নে নাই সেই সকলো আপুনিহে দেখুৱাব পাৰিব আমাক নিশ্চয়কৈ নিশ্চয়কৈ সেই দৃশ্য আমি দেখুৱাব পাৰিম কিন্তু এটা কথা ইয়াত স্পষ্ট যে ইয়াত যে দুটা ভোট গণনা কেন্দ্ৰ আছে আৰু আচলতে 3টা ভোট গণনা কেন্দ্ৰ ইয়াত 350 মানুহ কৰ্মৰত হৈ আছে এই মুহূৰ্তত কিন্তু আমি য'ত দেখা পাইছোঁ তাত কিন্তু যিটো ছ'চিয়েল ডিষ্টেন্স আছে সেইটো মানি চলা হৈছে কিন্তু যিহেতু প্ৰথম ভাগত পুৱাৰ ভাগত আচলতে প্ৰতিজন কৰ্মচাৰী বিষয়া কৰ্মচাৰী ভিতৰত প্ৰৱেশ কৰাৰ যথেষ্ট লৰাটোপলি আছে কাৰণ 7 বজাৰ লগে লগে আৰম্ভ কৰিব লাগিব সেইকাৰণে প্ৰথমতে কিছু ভিৰ দেখা গৈছে কিন্তু যিখিনি সোমোৱাৰ প্ৰৱেশৰ যি মূল গেট সেই মূল গেটত কিন্তু কোভিড প্ৰটকল মেইনটেইন কৰা হৈছে এটা কথা আছে যে কোভিড প্ৰটকলৰ কথাটো হয় নিশ্চয়কৈ আমি এটা বস্তু দেখুৱাব বিচাৰোঁ আচলতে কৰ্মচাৰীখিনি যিখিনি যাৰ পৰা ডিকোডিঙৰ ব্যৱস্থা কৰা হৈছে তাত কিন্তু যিটো ছ'চিয়েল ডিষ্টেন্স সেয়া কিন্তু এই মুহূৰ্তত আমি দেখিব পোৱা নাই কাৰণ এই ছ'চিয়েল ডিষ্টেন্সটো ইয়াত প্ৰয়োজন আছিল কাৰণ কিন্তু এটাই কথা যে যিখিনি কৰ্মচাৰী ইয়াত দায়িত্বত আহিছে তেওঁলোকে প্ৰতিজনে ইয়াত কোভিড নিগেটিভ টেষ্ট লৈ তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিছে কিন্তু তথাপিও ইয়াত ছ'চিয়েল ডিষ্টেন্সৰ প্ৰয়োজন আছিল কিন্তু এই মুহূৰ্তত তাত কোনো ছ'চিয়েল ডিষ্টেন্স কিন্তু দেখা পোৱা যোৱা নাই প্ৰাপৰি বেছি ওচৰা ওচৰি হৈছে নেকি বাৰু গণনা কেন্দ্ৰকেইটা সেইবাবে তেনেকুৱা ধৰণৰ এটা সমস্যালৈ আহিছে নেকি কাৰণ তাত যিসকল আহিছে তেওঁলোকৰতো উপায় নাই তেওঁলোকে থিয় হ'ব লাগিব না গণনা কেন্দ্ৰ নহয় পাপৰি ইয়াৰ হৈছে গণনা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বস্থিতি ইয়াৰ পৰা যি তেওঁলোকৰ যি এপইণ্টমেণ্ট লেটাৰসমূহ আছে সেইসমূহ ডি কোডিং কৰি পেলাই তেওঁলোকৰ কোনটো সমষ্টিত গণনাত পৰিব ইয়াৰ পৰা ডি কোডিং কৰাৰ পিছতে তেওঁলোকে ভিতৰলৈ প্ৰৱেশ কৰিব তাত নিশ্চয়কৈ কাৰণ 7 বজাৰ লগে লগে আৰম্ভ কৰিব লাগিব 350 মানুহ ইয়াত কৰ্মৰত হৈ আছে তেওঁলোকৰ প্ৰতিজন লোকক ইয়াৰ পৰা লৈ যাব লাগিব তাৰ কাৰণে কিন্তু বৰ্তমানে ওচৰ ওচৰিকৈ থকা যেন যাম আমি আপোনাৰ ওচৰলৈ আকৌ যাম আমি আপোনাৰ ওচৰলৈ পৰিৱেশ আপুনি দেখুৱাইছে তাত হৈছে উপায় নাই তেওঁলোকে যিহেতু তাত যথেষ্টখিনি লোক আছে যাবই লাগিব আমি এবাৰ নিউজ ৰুমলৈ যাম অসীম বৰা আছে আৰু আমাৰ এছ'চিয়েট এডিটৰ নীলয় ভট্ট আছে আমাৰ সৈতে অসীম বৰা হয় পাপৰি ইতিমধ্যে
किसी समय पीछे भोट गणना इतिम्य आरम्भ हम कि एक समय कह प्रत्याशित दिन तो आज उपस्थित जो जो एमहिया उत्कंठार पिछत आज भोट गणना आरम्भ हम और आज आज गुरुत्वपूर्ण दिन हम आज दु मे तो एक गुरुत्वपूर्ण दिन हम क्यों आज एन नतुन सरकार नतुन सरकार हम मित्रजोटर हम ने महाजोटर हम हूँ एज नतुन मुख्यमंत्री पा आगर मुख्यमंत्री थको पे गति के नतुन राजनैतिक परवेश हम और फलाफल कि है आम अलग किसु समय पीछे ला ला ट्रेडिंग गम पा कॉग्रेस आगे ने बीजेपी आगे ने बेलेग बेलेग कि हेरी आए कि एक समय एट कथा दर्शक कह थो जो एश छब्बीस समित यार बीजेपिये कन्टेस्ट कर बिरानब्बे समित ए जि पिये कन्टेस्ट कर ट्वेंटी सिक्स समित और मित्र यू पी पी एल कन्टेस्ट कर आठटा समित एक महाजोटर कॉग्रेसे यार प्रार्थित दी चौरानब्बे समित मित्र ए आई डी एफे दी बीसा समित और सतटा समित कॉग्रेस और ए आई डी एफे मित्रतारे युद्ध कर बंधुत्वमूलक जुज आगे बी पी एफे बारटा समित भोट केडिडेट दी सी पी एमे दो समित सी पी आई एट समित और आंचलिक गण मोर्चाए एट समित प्रार्थित दी गति के टेली तो आम लैसो कारण आम जानवे सुविधा हम आसलते कने कि समित प्रतिद्वंदता करके समित आगे आगर तुलन कटा समि नतुनक पाए कटा समि नतुनक हेरवाय सविशेष आलोचना कर विभिन्न सांबा विभिन्न प्रांत खबर दी आए और मोर आज मोर सतीर्थ सांबा नीलय भट्टाचार्य भट्टाचार्य अपना ऊर जाँ कारण आम इतना तथ्यखे निश्चय किसु समय पीछे पा तार आगते दुहजार षोलो सन निर्वाचन आसलते प्रार्थीवर दलर के अवस्थिति आम्पर्क अपनी आम जब लगे दर्शकों सम्पर्क ज्ञात हम असीम प्राय साढ़े छटार समय उकलि से सतटा बजार पोस्टल बेलट आरम्भ हम पोस्टल बेलटर पिछत आठटा बजार इभिएम काउंटिंग आरम्भ हम जीतु यार कोड प्रटकल मजदूर सकोखे टेबुल कमाय दिया टेबुल चौदह टेबुल नर्मेलि थे गति केणाम आते अलग पलम हम प्राय गधूलि मानने आम छवि प्राय स्पष्ट हो जा द्वितीय कथा हल देशर यह परिस्थिति कोविड महामारी परिस्थिति यार बेसि उल्लास हर्ष उल्लास न बेसि आनंद फूर्ति न बोम फुटवा आतिशबाजी कर बारण कॉग्रेस बहिर्प्रकाश तो हम कि देशर यह परिस्थिति परिस्थिति मजदूर सकुके आहान जो सकुए जेन एट डिस्टेंस मेन्टेन कर मास्क पिंधे और सवधानता थके रिजाल्टर दिन तो कारण हम नागे कोडर जी संख्या आज और बृद्धि पाले हाथ आधा घंटा आज समय आज हाथ आधा घंटा दुहजार षोलत आज चाय प्रथम पोल पार्सेंटेज चाय बीजेपी प्राय सतसत्तर सीट हेड कर तार मजते 37.61% पासी कॉग्रेसे छब्बीस आसन पासी तक 30% ये भोट शेयर तो ये पार्सेंटेज तो यार बहुत सलनी हम आपुनी देखी से इतना प्राय सतता व्यवधान आए डिफारेस तो यार कमी जाबार डिफारेस तो कमी जाने मैं आगत कैसा जिकार मार्जिन तो कटा भोट जिकि से खूब कम हम नेक टू नेक कन्टेस्ट बहुत डाइट आम देखी पा ए डी एफे तेरह आसन जिकि प्राय तेरह शतांश दुर्भट पे यार ए डी एफर शेयर तो और कम क्या बी पी एफर बारह आसन पासी बी पी एफर यार प्रडिक्शन मते प्राय तीन चार आसन देखा और आदार्स एट आदार्स यार शून्य पर तीन यह हल भोट शेयर जो आम एबारम फिल्टार्स जाऊँ फिल्टार्स आम जो एक खूब चाहलिया बस्तु जो रूरल एरिया गाँव अंचल के भोट शेयर पासी बीजेपिये गाँव अंचल प्राय चौत्रिश शतांश भोट पासी कॉग्रेस एकत्रिश शतांश भोट पासी बीजेपिर यार मुख्य जी चिंतार विषय हम सैया हम जो रूरल एरिया भोटर संख्या जो बेसि ना कॉग्रेस ए आई डी एफे कॉग्रेस ए आई डी एफ प्रायसेंटेज रूरल 36% कॉग्रेस और ए आई डी एफर यार रूरल भोटर शेयर तो और बीजेपी ये उद्वेगर कारण जो बीजेपिये रूरल भोटर शेयर तो पाए आग पारे कारण आपुनी चाहो जो मैं आपनक देखुआ जो आर्बन सीटत जो अपना केणाम आखिनी हल सहर अंचल
টাউন অঞ্চলৰ ভোট বিজেপিয়ে সদায় চহৰ আৰু গাঁও টাউন অঞ্চলত সদায় বেছিকৈ ভোট পায় এডুকেটেড ভোটাৰ বেছি আছে অলপ বিবেকেৰে ভোট কৰা মানুহ বেছি আছে সেইকাৰণে ইয়াত কংগ্ৰেছ আৰু এডিএফৰ যদি এডুটা যদি মিলাই পেলাই চায় তেতিয়াহ'লে আপোনাৰ প্ৰায় 43% চ' এইখিনিত বিজেপি আগুৱাই থাকিব বিজেপিৰ মুখ্য চিন্তাৰ বিষয়টো হ'ব যে এই ৰুৰেল ভোটখিনি কিমান পায় আপুনি যদি এইবাৰ ফেজ ওৱানত যদি আমি চাওঁ কিন্তু ৰাৱাংশটো মই এটা দেখিছোঁ কংগ্ৰেছ ইউ এডিএফে কিন্তু যদি আজি কম্বাইণ্ড হৈ যায় 43% হৈ যায়গৈ কিন্তু নাই কোনো 30 আৰু 13 আছে নহয় আপুনি এটা চাব বিজেপি এইবাৰ নিৰ্বাচনত যিটো মুখ্য প্লেংকত যিটো নিৰ্বাচনত এইবাৰ মানে অৱতীৰ্ণ হৈছে তেতিয়া ডেভেলপমেণ্ট কিমান বিকাশ কৰিছে ৰাস্তা বাট পথ ইউনিভাৰ্চিটি স্কুল শিক্ষা বিজুলী সকলো পানী সকলো এই ডেভেলপমেণ্টৰ পথত আগবাঢ়িছিল ডেভেলপমেণ্ট যদি চাই ডেভেলপমেণ্টত চহৰ অঞ্চলত বা টাউন অঞ্চলত এইবোৰ অঞ্চলত ডেভেলপমেণ্ট বহুত আগবাঢ়িছে আপুনি যদি নগাঁৱলৈ যায় যোৰহাটলৈ যায় বা ডিমৌ ডিব্ৰুগড় সকলোলৈ যায় তাত বাট পথ চাব তো সেইখিনিত এই পাৰ্চেণ্টেজটো বিজেপি বাঢ়িব আপুনি যদি হিতেন্দ্ৰনাথ গোস্বামী যদি যোৰহাটত চাই হিতেন্দ্ৰনাথ গোস্বামীৰ মেইন ভোটখিনি আহিব প্ৰায় যোৰহাটৰ মেইন টাউনৰ আৰ্বান এৰিয়াৰ পৰা হিতেন্দ্ৰনাথ গোস্বামীৰ সদায় কনচাৰ্ণ হয় যে ৰুৰেল যোৰহাটৰ গাঁও অঞ্চলত কেনেকুৱাকৈ ভোট কৰিছে সেইটোৰ ওপৰত নিৰ্ণয় কৰিব হিতেন্দ্ৰনাথ গোস্বামী ৰাণা গোস্বামীতকৈ কিমান ভোটত আগুৱাই থাকিব আৰু জিকিবলৈ জিকিব আপুনি আৰু এটা যদি চাই ফেজ ওৱানৰ মই কথা কৈছোঁ যে এই এই এইখিনিত এই এইটো হ'ল বিজেপি বিজেপিয়ে প্ৰথম পৰ্যায়ত 47টা আসনত যোৱাবাৰৰ কিমান ভোট পাইছিলে হয় প্ৰথম পৰ্যায়ত চাব আপুনি বিজেপিৰ বিজেপিয়ে যদি আগুৱাই যাবলগীয়া হয় তেতিয়াহ'লে এই পাৰ্চেণ্টেজটো আৰু উঠিব লাগিব চাহ বাগিচাৰ ভোটখিনি ইয়াত আছে প্ৰায় 37টা আসনত চাহ বাগিচাৰ ভোটাৰে নিৰ্ণয় কৰে যে কোন জিকিব কোন হাৰিব আমাৰ সাংবাদিকসকলো পুৱাৰ ভাগৰে পৰা যিহেতু তেওঁলোকে অপেক্ষা কৰি আছে আমাক প্ৰতি মুহূৰ্তৰ খবৰ দিব আমি পুনৰ আপোনালোকৰ ওচৰলৈ যাম কিন্তু এই মুহূৰ্তত মৰিগাঁৱলৈ যাম মৰিগাঁৱত পৱন আছে আমাৰ সৈতে পৱন ভোট গণনা সেই ভোট গণনাৰ কাম খন্তেক সময়ৰ পিছতে আৰম্ভ হ'ব আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ এনেদৰে আচলতে যিসকল ভোট গণনাকাৰী বিষয়া তেখেতসকলে মৰিগাঁও মহাবিদ্যালয়ত উপস্থিত হৈছেহি আৰু এনেদৰে শাৰী পাতি আচলতে শৃংখলাবদ্ধভাৱে ভিতৰলৈ প্ৰৱেশ কৰিছে আৰু আমাৰ এই মৰিগাঁও মহাবিদ্যালয়ত তিনিটা সমষ্টিৰ আচলতে ভোট গণনা হ'ব জাগীৰোড মৰিগাঁও আৰু লাহৰিঘাট আৰু এই তিনিটা সমষ্টিৰ যিহেতু ভোট গণনা এই মৰিগাঁও মহাবিদ্যালয়ত হ'ব আৰু যি কভিড প্ৰট'কল ৰক্ষা কৰি এনেদৰে আচলতে বিষয়াসকলে শাৰী পাতি এনেদৰে যি এই মহাবিদ্যালয়খনত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে আৰু আৰক্ষী বিভাগৰ লোকসকলেও আচলতে কটকটীয়া নিৰাপত্তাৰ মাজত এনেদৰে প্ৰৱেশৰ বাবে শৃংখলাবদ্ধভাৱে যাতে প্ৰৱেশ কৰিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিছে এটা কথা ক'ব লাগিব আচলতে জাগীৰোড সমষ্টিত মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিদ্বন্দ্বিতা কৰিছে তাত আচলতে তিনিজন প্ৰাৰ্থী আছে কংগ্ৰেছ অসম জাতীয় পৰিষদ আৰু বিজেপি ঠিক তেনেদৰে মৰিগাঁও সমষ্টিটোত তিনিজনে আচলতে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপি এ জে পি আৰু চি পি আই আৰু ঠিক তেনেদৰে লাহৰঘাটতো আচলতে কংগ্ৰেছ নিৰ্দলীয় আৰু বিজেপি এই ঠিক তেনেদৰে এনেদৰে এইসকলে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিছে এটা কথা ক'ব লাগিব পৰৱৰ্তী সময়ত আচলতে যি ভোট গণনা হ'ব আৰু এই ভোট গণনাৰ ফলাফলে নিৰ্ণয় কৰিব এই প্ৰাৰ্থীসকলৰ ভাগ্য আৰু এটা কথা উল্লেখ কৰিব লাগিব মৰিগাঁও জিলাত যিহেতু শান্তিপূৰ্ণভাৱে গণনা কেন্দ্ৰসমূহলৈ যাবলৈ নিশ্চয় সাজু হৈছে তেওঁলোকে যিসকল বিষয়া আছে শৃংখলাবদ্ধভাৱে আচলতে যি
কোভিড প্রটোকল হে কোভিড প্রটোকল মানি মহাবিদ্যালয় গেটৰ পৰা প্রবেশ কৰিছে আৰু আৰু খন্তেক সময় পিছতে নিশ্চয়কৈ যি ভোট গণনা প্রক্রিয়া ভোট গণনা প্রক্রিয়া আৰম্ভ হ'ব আৰু নিশ্চিতভাৱে কব লাগিব আচলতে যাতে সবে আশা কৰিছে যাতে এই নির্বাচন নির্বাচন শান্তিপূর্ণভাবে অনুষ্ঠিত এজন লোক আছে মই কথা পাতিবলৈ চেষ্টা কৰিম আমি আপোনালোকৰ যাম পৰৱৰ্তী সময় যাম বিপুল বৰ্মনো আছে আমাৰ সৈতে জ্যোতিবা চক্ৰৱৰ্তীও আছে গতিকে আমি এবাৰ বিপুলৰ ওচৰলৈ পুনৰ যাম বিপুল আপোনাৰ ওচৰলৈ আহিছো এই মুহূৰ্তত বিপুল আপুনি চাওক যোৱাবাৰৰ যি বিধানসভা নিৰ্বাচন আছিলে 2016 চনৰ চতুৰ্থ বিধানসভা নিৰ্বাচন 14 এছেম্বলি ইলেকশ্যন আৰু তাতে আমি কিছুমান ফেক্টছ এণ্ড ফিগাৰ আমি আমাৰ দৰ্শকক জনাব বিচাৰিছোঁ যে যোৱাবাৰ প্ৰবল মুদি ঢৌ আছিলে 2016ত আৰু সকলোৱে পৰিৱৰ্তন বিচাৰিছিলে আৰু সেইবাৰে কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে যোৱাবাৰ হেল্ল' বিপুল যাম আমি আপোনাৰ ওচৰলৈ জ্যোতিমা চক্ৰৱৰ্তী আছে জ্যোতিমা চক্ৰৱৰ্তীৰ ওচৰলৈ এবাৰ যাম জ্যোতিমা মাত্ৰ কেইটা মিনিট বাকী বৰ্তমানে ক'ব লাগিব কাৰণ আমাৰ পিছফালে আপোনালোকে যে দেখা পাইছে 23 নং ধুবুৰী আৰু 24 নং গৌৰীপুৰ যি বিধানসভা সমষ্টিৰ ভোট গণনা কেন্দ্ৰ ইয়াৰ ভিতৰত ইতিমধ্যে যি কৰ্মচাৰী বিষয়াসকল আছিল তেওঁলোকে প্ৰৱেশ কৰিছে আৰক্ষীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা যিখিনি কোভিড প্ৰটকল আছে লগতে নিৰ্বাচন আয়োগৰ যিখিনি বিধি বান্ধি দিছে এই বিধি নিষেধ বান্ধি পেলাই তেওঁলোকে এই কাম চলি আছে আৰু ভোট গণনা আৰম্ভ হ'বলৈ মাত্ৰ মাজত 15 মিনিট আছে বুলি এই মুহূৰ্তত ক'ব লাগিব কাৰণ প্ৰথমতে পোষ্টেল বেলেট গণনা হ'ব তাৰপিছত EVMবোৰ খুলিব আৰু এই মুহূৰ্তত ভিতৰত যি কোভিডৰ যি ৰেষ্ট্ৰিকশ্যন আছিলে ৰেষ্ট্ৰিকশ্যন মানি পেলাই ভিতৰত লাহে লাহেকে মানুহ প্ৰৱেশ কৰিব দিয়া হৈছে আৰু তাৰ কাৰণে কিন্তু অলপ হয়তো দেৰি হৈছে কিন্তু বৰ্তমানে ভোট গণনা আৰম্ভ হ'বলৈ সকলো প্ৰক্ৰিয়া সাজু হৈছে আৰু যদি আমি এই মুহূৰ্তত ক'ব যাওঁ ধুবুৰী আৰু গৌৰীপুৰ দুটা বিধানসভা কাউণ্টিং হলৰ সন্মুখত আমি থিয় হৈ আছোঁ ধুবুৰীত কিন্তু BJP আৰু AIDFৰ সন্মুখামুখি ৰণ আনহাতে গৌৰীপুৰত যদি আমি ক'ব যাওঁ গৌৰীপুৰৰ কিন্তু একেই দৃশ্য AIDF আৰু BJPৰ মাজতে মূল যুঁজখন নিৰ্বাচনী যুঁজখন 2টা বজাৰ পিছত কোনে সেই আহিব সেয়া কোৱা যাব কিন্তু এই মুহূৰ্তত এটা কথা যে নিৰ্বাচনী ভোট গণনা যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ মাজত মাত্ৰ 15 মিনিট আছে 15 মিনিটৰ পিছৰ পৰা আপোনালোকক আমি আমাৰ যিসমূহ দৰ্শক বৰ্তমান TVৰ সন্মুখত বহি আছে তেওঁলোকক আমি সবিস্তাৰে জনাব পাৰিম কোন আগবাঢ়ি আছে কোন পিছপাৰি আছে কোনে কিমান ভোট লাভ কৰিলে আকৰ্ষণীয় হ'ব আপুনি ইতিমধ্যে কৈছে যে দুয়োটা সমষ্টিতে BJP আৰু AIDFৰ মাজত মূল যুঁজখন হ'ব গতিকে নিশ্চিতভাৱে তাতে ধুবুৰী গতিকে লক্ষণীয় হ'ব আমি বিগত বৰ্ষসমূহৰ কথাও আলোচনা কৰিব পাৰোঁ জ্যোতিময় কোন মজবুত স্থিতিত থকা বা কেনেকুৱা ধৰণৰ এটা পৰিৱেশ গ্ৰাউণ্ড ৰিপৰ্ট কিছু কথা আমি আলোচনা কৰিব পাৰোঁ তেতিয়ালৈকে হয়তো এইসকল ৰাইজ ওলাব নিজৰ নিজৰ কেন্দ্ৰলৈ বুলি নিশ্চয় নিশ্চয় পাপৰি আচলতে যদি আমি বিগত বৰ্ষৰ কথা কওঁ 2016 চনৰ কথা যদি আমি ক'ব যাওঁ গৌৰীপুৰ আৰু ধুবুৰী দুটা বিধানসভা সমষ্টিত কিন্তু AIDFয়ে বিজয়ী হৈছিল আৰু বৃহৎ বৃহৎ মাৰ্জিনত আচলতে বিজয়ী হৈছিল এইবাৰো কিন্তু তাৰ যি দৃশ্যপট সেয়া কিন্তু খুব এটা বেছি সলনি হোৱা নাই কাৰণ মহাজোঁট কিন্তু যথেষ্ট শক্তিশালী স্থিতিত আছে এই অঞ্চলত কংগ্ৰেছৰ যিহেতু প্ৰাৰ্থী নাই AIDF কংগ্ৰেছ মিলি পেলাই গৌৰীপুৰ আৰু ধুবুৰীত কিন্তু তেওঁলোক মহাজোঁটে ডাঙৰ এটা যুঁজ দিছে আৰু এই মুহূৰ্তত আপোনালোকে দেখা পাইছে যে নিৰাপত্তা ব্যৱস্থা আৰু কটকটীয়া কৰা হৈছে কাৰণ ভিতৰত কাউণ্টিং হলসমূহৰ প্ৰৱেশদ্বাৰৰ পৰা আৰম্ভ কৰি ভিতৰলৈকে বিভিন্ন ধৰণৰ নিৰাপত্তা ব্যৱস্থা কৰা হৈছে আৰু ৰাজনৈতিক সমীকৰণ যদি কয় একমাত্ৰ এই ভোলানাথ মহাবিদ্যালয়ত যি ভোট গণনা চলি আছে তাত ধুবুৰী গৌৰীপুৰ আৰু গোলকগঞ্জত কিন্তু BJP আৰু কংগ্ৰেছৰ মাজত যুঁজখন কিন্তু সন্মুখামুখি যুঁজ বৰ্তমান এই মুহূৰ্তত আৰু তেনেক্ষেত্ৰত পবন শুনিছে আপুনি মোক পবনৰ ওচৰলৈ যাম আমি পুনৰ এবাৰ পবন তাত আছে আৰু মৰিগাঁও দৃশ্যপট তাৰ পূৰ্বে আমি কিছু দৃশ্যাংশ আমি দেখুৱাম আৰু সমান্তৰালভাৱে আমাৰ সাংবাদিকসকল সাজু হৈ আছে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে 7 বজাৰ লগে লগে যিহেতু আৰম্ভ হ'ব কিন্তু তাৰ পূৰ্বে যিসমূহ যাৱতীয় কৰিবলগীয়া আছে সেইখিনি যাৱতীয় ব্যৱস্থাখিনি বা যিখিনি কাগজ পত্ৰ ল'বলগীয়া আছে কেন্দ্ৰসমূহলৈ ৰাওনা হোৱাৰ পূৰ্বে গতিকে সকলোবোৰ ইতিমধ্যে তাত সাজু কৰা হৈছে গতিকে সেই প্ৰস্তুতি চলি আছে আৰু এই মুহূৰ্তত যিহেতু 7 বজা নাই আৰু কিছু সময় আছে গতিকে পৰৱৰ্তী সময়ত আমি যাম হায়দৰাবাদৰ পৰা আমি সংযুক্ত হ'ম হায়দৰাবাদৰ সৈতে আমি সংযুক্ত হ'ম এবাৰ আৰু নবজ্যোত হে হামাৰে সাথ জি নবজ্যোত পাপৰি নিউজ 18ৰ সৰ্ববৃহৎ লাইভ ৰিজাল্ট হাবৰ পৰা আছোঁ আমি হায়দৰাবাদত আছোঁ ইয়াৰ পৰাই সকলো ৰিজাল্ট অৰ্থাৎ নিৰ্বাচনৰ সকলো কাম কাজ পৰিচালিত হ'ব
পুডুচেরি তামিলনাড়ু কেরালা আর পশ্চিম বঙ্গত যে নির্বাচন রাজ্য বিধানসভা নির্বাচন অনুষ্ঠিত হয়ে আছে সেই বিধানসভা নির্বাচনের ফলাফল সমগ্র ইয়ার সমগ্র যে আপডেট ইয়ারপরাই হব এ হল নিউজ এইটিন নর্থ ইস্ট নিউজ এইটিন নর্থ ইস্টর প্রতিনিধি ইয়াত থাকিব আমার যে ভোট কেন্দ্রত সাংবাদিক আছে তার যখন সাংবাদিক আছে সেই সাংবাদিক ইয়ার প্রতিটি আপডেট দিব আর এই প্রতিটি আপডেট ইয়ারপরাই আমার স্ক্রিনত প্রতিফলিত হব আর আপডেট করা হব তারপরে আমার ইয়া আমার কাছে আছে নিউজ এইটিন বাংলা কিন্তু নিউজ এইটিন বাংলার নিউজ এইটিন তামিলনাডু আর নিউজ এইটিন কেরালার প্রতিনিধি আমার অসর উপস্থিত আছে দিস ইজ ধানপাল দিস ইজ ফ্রম তামিলনাডু ধানপাল হাউ ইজ তামিলনাডু ইজ গোয়িং অন দিস ডে টুডে সিএম ক্যান্ডিডেট এডাপাডি পড়নিস্বামি ইজ কন্টেস্টিং ইন এডাপাডি কনস্টিটুয়েন্সি ডিএমকে প্রেসিডেন্ট এম কে স্টালিন কন্টেস্টিং ইন কোলাতুর কনস্টিটুয়েন্সি தென் ஏஎம்எம்கே அம்மா மக்கள் முன்னேற்ற கழகம் ஜென்ரல் பிரசிடென்ட் டிடிவி தினகரன் கண்டஸ்டிங் இன் கோவில்பட்டி கான்ஸ்டியன்சி தெர் இஸ் அ வெரி டஃப் ஃபைட் பிட்வீன் தீஸ் பீப்புள்ஸ் தமிழ்நாடு கோயிங் ஃபார் 234 கான்ஸ்டியன்சி இன் பாண்டிச்சேரி ஆல்சோ தெர் இஸ் அ எலெக்ஷன் ஃபார் தேர்ட்டி எலெக்ஷன் இன் 30 கான்ஸ்டியன்சி নিউজ এইটিন তামিলর অ্যাসাইনমেন্টর ধনপাল ধনপাল আছিল তখন কৈছে যে স্টেলিন অর্থাৎ এআইএডিএমকে আর ডিএমকে মধ্যে এইবার কেনেদরে নির্বাচনের তাত ভোট যুদ্ধ হয়েছে আর আছে নিউজ এইটিন তামিলনাডুর শশীধরন শশীধরন হাউ ইজ গোয়িং অন দিস ডিএমকে অর এআইএডিএমকে দি ফাইট ইজ ভেরি ক্লোজ টু দিস ইজ দ্য ফার্স্ট টাইম দ্যাট তামিলনাডু ইজ গোয়িং টু ফেস ইলেকশনস উইথাউট দ্য মেজর লিডার্স লাইক political leaders like Karunanidhi and Jayalalitha. So it's going to be a tough fight for between AIADMK and DMK. But DMK has an upper edge according to the exit polls because the AIADMK has ruled the state for the 10 years and there must be anti-incumbency wave and the loss of Jayalalitha. So people people expect DMK to form the government this time. And DMK is also very confident about forming the government this time. এয়া আছিল শশীধরন নিউজ এইটিন তামিলর পৰা আছিল শশীধরন শশীধরনে কৈছে যে করুণানিধি আর জয়ললিতার দরে বিগ ফিগার নোহাকৈ এবার তামিলনাডুর নির্বাচন অনুষ্ঠিত হয়েছে আমার লগত আছে নিউজ এইটিন বাংলার মিস্টার ইলমাস ইলমাসে আছে রিজাল্ট হাব নিউজ এইটিন বাংলার যে রিজাল্ট হাব এই সকলো তেও চাই আছে তার লগত এলোকে এঙ্করিং করে আছে আর এইবার তেও কব যে পশ্চিমবঙ্গের কেনেকুৱা নির্বাচন হয়েছে এবার টাফ ফাইট হয়েছে পশ্চিমবঙ্গে এইবার সবার আখ ছিল পশ্চিমবঙ্গে কেন হবে কারণ দেখো এবার প্রথমবার পশ্চিমবঙ্গে আমরা দেখেছি যে ইটস আ মহাযুদ্ধ আমরা বলছি বাংলার কুরুক্ষেত্র একদিকে আমরা দেখছি মমতা ব্যানার্জি তৃণমূল কংগ্রেস অন্যদিকে আমরা দেখছি বিজেপি এবং শুধু বিজেপি নয় বিজেপির পুরো সেন্ট্রাল কমান্ড গত 3 মাস ধরে যেভাবে বাংলায় এসেছে এবং প্রচার করেছে তাতে একটা জিনিস ঠিক যে তারা কিন্তু এবার বাংলাকে পাখির চোখ করে এগোচ্ছে 2019 ইলেকশনে আমরা দেখেছি বিজেপি যে তার আগের ইলেকশনে মাত্র 3টে সিট ছিল সেখান থেকে একটা হিউজ গেইন করেছে অনেকেই বলেছিল যে লেফট ভোটটা সেটা বিজেপির দিকে চলে গেছে 2021 কতটা প্রভাব পড়ে এবার সেটাই দেখার তারা যে জমিটা 2019 গেইন করেছিল সেই জমিটা কি তারা রাখতে পারবে নাকি 2021 আবার মমতা ব্যানার্জি ফিরে আসবে আজকের এই রবিবার দোসরা মের এই রবিবার এটা বাংলার জন্য অত্যন্ত গুরুত্বপূর্ণ রবিবার কারণ বাংলার কি ভবিষ্যৎ হবে সেটা আজ এই রবিবারের সূর্য কিন্তু ঠিক করে দেবে এবং আমরা এখান থেকে প্রস্তুত আমাদের প্রতিনিধিরা প্রস্তুত সব খবর সব রেজাল্ট নির্ভুল আপডেট একেবারে নিউজ এইটিন নেটওয়ার্কে কি হবে আজ দেখা যাবে বাংলায় কি হবে বাংলাত কি হবে আজই দেখা যাব এটা গুরুত্বপূর্ণ আজির গুরুত্বপূর্ণ দিন বাংলার কারণে আর অসমের কারণে বাংলাত কি হব পশ্চিমবঙ্গ নির্বাচন বিধানসভা নির্বাচন কি হব পারে সেয়া কলে আমার সতীর্থ ইলমাসে এয়ার লাইভ রিজাল্ট হাব এই লাইভ রিজাল্ট হাবর পরে কেনদরে প্রত্যেকখন রাজ্যের পরে কেনদরে যত নির্বাচন অনুষ্ঠিত হয়েছে তামিলনাডু পুডুচেরি কেরালা পশ্চিমবঙ্গ আর অসম এই সকল ইয়ার পরে লাইভ রিজাল্ট আপডেট ইয়ার পরে হব আর পাপড়ি নিশ্চয় নব আপুনি আমাক দেখুৱাই গ'ল হায়দৰাবাদৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নব তাত আছে গতিকে তেওঁ আমাক প্ৰতি মুহূৰ্তৰ খবৰ তাৰ পৰা দি যাব বাংলাত কেনেকুৱা ধৰণৰ পৰিৱেশৰ কথা বাংলাৰ পৰা আমাক ইতিমধ্যে বাংলাদেশৰ পৰা আমাক জনালে পশ্চিমবংগত কেনেকুৱা পৰিৱেশ হ'ব কাৰ কাৰ মাজত বিগ ফাইট হ'ব ঠিক তেনেধৰণে তামিলনাডুৰ পৰিৱেশৰ কথাও আমাৰ তাত থকা সাংবাদিকসকলে আমাক জনালে এই মুহূৰ্তত আমি বলেনৰ সৈতে সংযুক্ত হ'ম বলেন
চাওক পাপড়ে এই মুহূর্তে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ সম্মুখ ভাগৰ পৰা আমি দৃশ্যাংশ দেখুৱাইছোঁ। ইতিমধ্যে সকলোৰূপে সাজু কৰা হৈছে, যিধৰণৰ প্ৰশাসনৰ ইতিমধ্যে লোকসকল সাজু হৈছে, ঠিক একেদৰে দেখিব পোৱা গৈছে যে যিসকল কুলিং এজেণ্ট তেখেতসকলে একাধিক্ৰমে ইতিমধ্যে দীঘলীয়া শাৰীত থিয় হৈছে আৰু তেখেতসকলে ভিতৰ ভাগলৈ প্ৰৱেশ কৰিছে আৰু নিৰ্দিষ্ট ইতিমধ্যে যিসমূহ কভিডৰ নীতি আৰু গাইডলাইন সেই অনুসৰি ইতিমধ্যে সকলো নিয়ম অনুসৰি ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। সামগ্ৰিক পৰিৱেশটো যদি চাবলৈ যোৱা যায়, প্ৰথমে মই দেখুৱাৰ বাবে এইবাবেই যে ইতিমধ্যেই যিহেতুকে যি নীতি নিৰ্দেশ দিয়া হৈছে যে ইয়াত বহু লোক ইয়াত সমবেত হ'ব নোৱাৰিব, পাৰ্টিৰ লগত কোনো সমৰ্থক আনিব নোৱাৰিব, এইসমূহ গাইডলাইন এই ৰাতিপুৱাৰ ভাগত আচলতে অনুসৰণ কৰা হৈছে নে নাই আৰু সেই বিষয়টো এই মুহূৰ্তত ছবিখন আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে এই মুহূৰ্তত 77খন টেবুলত ভোট গণনা কৰিবলৈ সাজু হৈছে কামৰূপ মহানগৰৰ জিলাৰ থকা 4টাকৈ সমষ্টি আৰু সেই 4টাকৈ সমষ্টিৰ ক্ষেত্ৰত পূব গুৱাহাটী, পশ্চিম গুৱাহাটী, দিছপুৰ আৰু জালুকবাৰী 4 সমষ্টিৰ ইতিমধ্যেই কেইবাগৰাকীও পূৰ্বৰ বিধায়ক, মন্ত্ৰী তথা দেখিবলৈ পোৱা গৈছে যে বহু আশা প্ৰত্যাশা লৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা প্ৰাৰ্থীৰ আজি আচলতে ভাগ্য নিৰ্ণয় হ'ব আৰু সেইসকল প্ৰাৰ্থীৰ প্ৰকৃততে 4 সমষ্টিত কোনে বিজয়ৰ শেষ হাঁহি মাৰিবলৈ সক্ষম হয় আৰু তাকে লৈ এতিয়া অধীৰ অপেক্ষাৰ ক্ষণ গণিছে। কাৰণ দেখিবলৈ পোৱা গৈছে যে দুই মেলৈকে যিধৰণৰ অংক চলিছিলে সেই অংকৰ অৱসানৰ পথত আৰু তাৰে কাৰণে আমি দেখিব পোৱা যাব যে প্ৰায় দিনৰ 11-12 বজাৰ পিছত সেইখন ছবি আচলতে কোন দিশে লিড, কোনে আচলতে বিজয়ৰ শেষ হাঁহি মাৰিবলৈ আগবাঢ়িব বা কোন দিশে ধাৱমান হ'ব সেইখন দৃশ্য দেখিবলৈ পোৱা যাব আৰু তাৰে কাৰণে ইতিমধ্যেই যি যুদ্ধংদেহী যি আচলতে তৎপৰতা সেয়া দেখিবলৈ পোৱা গৈছে। এফালে প্ৰাৰ্থীৰ যিসকল সমৰ্থক থাকিব বা যিসকলে আচলতে এই মুহূৰ্তত অধীৰ অপেক্ষাৰে বাট চাইছে দুই মেলৈ সেইসকলৰ এই মুহূৰ্তত জল্পনা কল্পনা অন্ত পৰিব আৰু ঠিক একেদৰে দেখিব পোৱা গৈছে প্ৰশাসনৰ লোকসকলে বিশেষকৈ যাতে শৃংখলাবদ্ধভাৱে কভিডৰ যিসমূহ নীতি নিৰ্দেশ থাকিব সেইসমূহ যাতে অনুসৰণ কৰি একাধিক্ৰমে তেখেতসকলৰ ফলাফল তেখেতসকলে আগবঢ়াই লৈ যাব পাৰে আৰু তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিন্তু এইবাৰ ভাল খবৰ আছিলে যে ভোটাৰৰ ক্ষেত্ৰত উৎসাহজনক আচলতে প্ৰথম, দ্বিতীয় আৰু তৃতীয় তিনিটা পৰ্যায়তে উৎসাহজনক আছিলে আৰু যদিও বা তৃতীয় পৰ্যায়ত অধিকভাৱে ভোটদান হৈছিলে আৰু তেনে অৱস্থাত ক'ব পাৰি যে কভিডৰ পৰিপ্ৰেক্ষিতত এইবাৰ আশীৰ্বাদৰ বিশেষভাৱে সক্ষম লোকৰ ক্ষেত্ৰতো পদক্ষেপ গ্ৰহণ কৰি এইবাৰ পোষ্টেল বেলটত ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে আৰু আপুনি হয় নিশ্চিতভাৱে এবাৰ উৎসাহজনক আছিল, চাইলেণ্ট ভোটাৰো বহুত আছে, যুৱ ভোটাৰো বহুত আছে, গতিকে সেইবাবে হয়তো প্ৰতিটো দলে এটা কথাই কৈছে, বিশেষকৈ নৱগঠিত যি দুটা দল যে চাইলেণ্ট ভোটাৰ বা যিসকল যুৱ ভোটাৰ আছে সেয়া ভোট তেওঁলোকলৈ যাব। যি কি নহওক সকলোবোৰ পৰিষ্কাৰ হ'ব আজিৰ দিনটোত, হয়তো বিয়লিৰ ভাগলৈ, হয়তো মাজনিশাৰ ভাগলৈ। পুনৰ এবাৰ যাম, নীলয় ভট্ট আছে আমাৰ সৈতে, অসীম বৰা আছে আমাৰ সৈতে, সংযুক্ত হৈছো। হয়, আমি দৰ্শকসকলক জনাই আছোঁ যে আমি আগতেও আমাৰ চেনেলৰ জৰিয়তে কৈ আছোঁ বা এইবাৰ আমাৰ অসমৰ ভোটযুদ্ধ অতি জটিল ভোটযুদ্ধ হৈছে, কাৰণ এইটোত